গুড ইভিনিং ষ্টুডেণ্টছ আমি আগৰ ক্লাছবোৰত কোৱাণ্টাম নাম্বাৰৰ বিষয়ে ষ্টাডি কৰিছিলোঁ আমাৰ একদম ডেফথত ষ্টাডি হৈ গ'ল কোৱাণ্টাম নাম্বাৰছ কি কি হয় গম পালা হয়নে কোৱাণ্টাম নাম্বাৰছ কি কি আছিলে মই এটা স্মল ৰিভিউ কৰি দিওঁ সৰু এটা ৰিভিউ কৰাটো ভাল যেতিয়া তোমালোকৰ কথাখিনি আকৌ ৰিফ্ৰেছ হৈ যাব এবাৰ কোৱাণ্টাম নাম্বাৰ আছিলে ফাৰ্ষ্টৰটো প্ৰিন্সিপাল কোৱাণ্টাম নাৰ মই গোটেইটো লিখি থকা নাই ছেকেণ্ডটো আছিলে এজিমিউথিয়েল কোৱাণ্টাম নম্বৰ এজিমিউথিয়েল কোৱাণ্টাম নাম্বাৰৰ খালী নাম বহুত আছে তোমালোকে সেই কথাটো জানান প্ৰিন্সিপাল কোৱাণ্টাম নম্বৰৰ যিটো লেটাৰ দি ৰিপ্ৰেজেণ্ট কৰা হয় সেই লেটাৰটো হৈছে এন এজিমিউথিয়েল কোৱাণ্টাম নাম্বাৰ এল দি ৰিপ্ৰেজেণ্ট কৰা হয় তাৰপাছতে থাৰ্ড আছিলে কি মেগনেটিক কোৱাণ্টম নাম্বাৰ মেগনেটিক কোৱাণ্টম নাম্বাৰক এম বা এম এল ইউজ কৰি ৰিপ্ৰেজেণ্ট কৰা হয় আৰু নহ'লে লাষ্টত কি আছে আমাৰ এটা কোৱাণ্টাম নাম্বাৰ আছে সেইটো হৈছে চৰি স্পিন কোৱাণ্টাম নাম্বাৰ লাষ্টৰটো হৈছে স্পিন কোৱাণ্টম নাম্বাৰ সকলোৰে মনত আছেই স্পিন কোৱাণ্টম নাম্বাৰক আমি কিহেৰে বুজাওঁ স্পিন কোৱাণ্টম নাম্বাৰ সেইটোক বুজোৱা হয় স্মল এছ বা আমি এম লিখি পেলাই যদি ছাবস্ক্ৰিপ্ট এছ দিওঁ তেতিয়া আমি স্পিন কোৱাণ্টম নাম্বাৰ বুজাওঁ খালী এই কথাটো মনত ৰাখিবা এম এল বুজালে হয় মেগনেটিক কোৱাণ্টম নাম্বাৰ এম এল দিলে হয় মেগনেটিক কোৱাণ্টম নাম্বাৰ আৰু যেতিয়া এম এছ থাকে তেতিয়া হয় স্পিন কোৱাণ্টম নাম্বাৰ প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰে মেইনলি আমাক চেলৰ কথা কয় চেলৰ লগত ৰিলেটেড যিবোৰ আইডিয়া আছে সেই আইডিয়াখিনি দিয়ে ইলেক্ট্ৰনটো কোনটো চেলত আছে বা সেই ইলেক্ট্ৰনটো যিটো চেলত আছে সেই চেলটোৰ এনাৰ্জি কিমান সেই কথাও আমি প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰৰ পৰা গম পাব পাৰোঁ এইবোৰ বাৰু এক্সপ্ৰেচন আছে এতিয়া দৰকাৰ নাই এজিমিউথল কোৱাণ্টাম নাম্বাৰে আমাক চাব চেলৰ কথা দিয়ে তাৰপাছতে মেগনেটিক কোৱাণ্টাম নাম্বাৰে আমাক অৰবিটেলৰ কথা দিয়ে অৰবিটেল আছিলে কি थ्री डि स्पेसर प्रबेबिलिटी अफ फाइंडिंग इलेक्ट्रन इज मैक्सीम प्रबेबिलिटी अफ फाइंडिंग एंड इलेक्ट्रन थ्री डि स्पेस खाली कि हम इनसाइड एटम इनसाइड एटम थ्री डि स्पेस इनसाइड एटम व्र प्रबेविलिटी अफ फाइंडिंग एंड इलेक्ट्रन इज मैक्सीम আৰু আমাৰ লাষ্টত যি স্পিন কোৱাণ্টাম নাম্বাৰ আছে স্পিন কোৱাণ্টাম নাম্বাৰে ইলেক্ট্ৰনটোৰ স্পিনটো কেনেকুৱা হয় ক্লক ৱাইজ হয় নে এণ্টি ক্লক ৱাইজ হয় সেই কথা কয় ক্লক ৱাইজ হয় নে এণ্টি ক্লক ৱাইজ হয় পাইছিলে এইটো কথা আমি লাষ্ট ক্লাছত ষ্টাডি কৰিছোঁ এণ্টি ক্লক ৱাইজ হয় যদি ক্লক ৱাইজ হয় তেতিয়া স্পিন কোৱাণ্টাম নাম্বাৰৰ ভেলুটো আমি পাওঁ ক্লাছ হাফ আৰু এণ্টি ক্লক ৱাইজ যেতিয়া হৈ যাব তেতিয়া আমি পাওঁ মাইনাছ হাফ এইখিনি পূৰা ক্লিয়াৰ এতিয়া আমি আহিম কেইটামান ৰুল সেই ৰোলকেইটালৈ যাব লাগিব তাৰ আগতে আৰু এটা কথা কৈ থওঁ তোমালোকৰ ক্লাছ নাইনত তোমালোকে ইলেকট্ৰনীয় বিন্যাস পাইছিলা সেনেকৈ ইলেক্ট্ৰনীয় বিন্যাস বা ইলেক্ট্ৰনিক কনফিগুৰেশ্যন ইলেক্ট্ৰনিক কনফিগুৰেশ্যন এই কথাটো পাইছিলা বেলেগ বেলেগ এলিমেণ্টৰ কাৰণে তোমালোকে ইলেক্ট্ৰনিক কনফিগুৰেশ্যনবোৰ লিখিছিলা যেনেকৈ ধৰি লোৱা ছ'ডিয়ামৰ কাৰণে এটমিক নাম্বাৰ হৈছে ইলেভেন তাৰ কে কক্ষত দুটা থাকে এল কক্ষত বা এল চেলত বুলি ক'ব পাৰোঁ আঠটা থাকে আৰু এম চেলত কেইটা থাকে এটা ইলেক্ট্ৰন থাকে গতিকে ছ'ডিয়ামৰ ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো হৈছে টু ডট এইট ডট ওৱান হয়নে এইখিনি কথা সকলোৱে জানা কিন্তু এতিয়া আমি ইমান বেছিক লেভেলত পঢ়ি থাকিলে নহ'ব যে কোনটো চেলত কেইটা ইলেক্ট্ৰন আছে সেইটোতো আমি গম পালোৱেই অলৰেডি ক্লাছ নাইনতে পঢ়িছোঁ গতিকে সেইখিনি আমাৰ মনতে আছে কিন্তু এতিয়া কোনটো চেলৰ কোনটো চাব চেলৰ কোনটো অৰবিটেলত আছে আমি সেই কথাটোলৈকে জানিব লাগিব ইলেক্ট্ৰনৰ কথা গতিকে ইলেকট্ৰনীয় বিন্যাসটো এইটো দণ্ডীয় সহায়তা আহিব দেই বিন্যাস ইলেক্ট্ৰনীয় বিন্যাস এতিয়া আমি কিহৰ ক্ষেত্ৰত লিখিব লাগিব আমি চেলৰ ক্ষেত্ৰত লিখিলে নহ'ব আমি একেবাৰে অৰবিটেলৰ ক্ষেত্ৰত লিখিব লাগিব মানে একেবাৰে ভিতৰৰ যিটো পাৰ্ট আছিলে চেলৰ সেই পাৰ্টটোৰ পৰাহে আমি লিখিব পাৰিম কোনটো পাৰ্টত কিমান আছে বা কোনটো অৰবিটেলত কিমান ইলেক্ট্ৰন আছে সেই কথাটো লিখিব লাগিব ক্লিয়াৰ হৈছে তাৰপাছতে আৰু এটা কথা আছিলে যিটোৰ এক্সপ্লেনেশ্যন তোমালোকে আগতে পোৱা নাছিলা পটাছিয়াম আৰু কেলচিয়াম পটাছিয়াম আৰু কেলচিয়াম পটাছিয়ামৰ ইলেক্ট্ৰনিক কনফিগুৰেশ্যন হ'ব লাগে টু ডট এইট ডট নাইন আমি ভবামতে তাৰপিছতে কেলচিয়ামৰ হ'ব লাগে টু ডট এইট ডট টেন কাৰণ এইটো হৈছে কে কক্ষ এইটো হৈছে এল কক্ষ আৰু এইটো হৈছে এম কক্ষত থকা ইলেক্ট্ৰন হয়নে মানে পটাছিয়ামত কে কক্ষত দুটা ইলেক্ট্ৰন থাকে এল কক্ষত আঠটা ইলেক্ট্ৰন থাকে এম কক্ষত নটা ইলেক্ট্ৰন থাকে এতিয়া কথাটো হ'ল এম কক্ষত মেক্সিমাম ইলেক্ট্ৰনটো থাকিব লাগে কেইটা মেক্সিমাম ইলেক্ট্ৰন থাকিব পাৰে ওঠৰটা কিন্তু পটাছিয়ামৰ ইলেক্ট্ৰনিক কনফিগুৰেচন আমিতো এইটো কোৱা নাছিলোঁ টু ডট এইট ডট নাইন আমি কি পাইছিলোঁ টু ডট এইট ডট এইট ডট ওৱান এতিয়া ইয়াৰ ভেলিড এটা ৰিজন আমি দিব পাৰিম এতিয়া আমি যেতিয়া পঢ়ি পঢ়ি যাম ৰুলকেইটা তেতিয়া আমি সেই ইয়াৰ ৰিজনটো দিব পাৰিম কেলচিয়ামৰ টু ডট এইট ডট টেন হ'ব লাগিছিলে কাৰণ এম চেলৰ মেক্সিমাম কেপাচিটি ওঠৰটা এইটিনটা ইয়াততো দহটা আছে গতিকে টু ডট এইট ডট টেন আমি লিখিব পাৰিব লাগিছিলে কিন্তু তোমালোকক কোৱা হৈছিলে ক্লাছ নাইনত যে তোমালোকে কেলচিয়ামৰ ইলেক্ট্ৰনিক কনফিগুৰেচন টু ডট এইট ডট টেন লিখিব নোৱাৰা তোমালোকে লিখিব লাগিব টু ডট এইট ডট এইট ডট টু এতিয়া এইকেইটাৰ ৰিজন আমি দিব পৰা নাছিলোঁ কিন্তু এতিয়া পাৰিম এতিয়া আমি ক্লাছ ইলেভেনত যেতিয়া সেই ৰুলকেইটা ষ্টাডি কৰিম তেতিয়া তোমালোকৰ ক্লিয়াৰ হৈ যাব আৰু সেই ৰিজনটো দিবলৈ হ'লে মানে তোমালোকক কি কৰিব লগা হয় এই গোটেই কোৱাণ্টাম নম্বৰৰ কনচেপ্টখিনি দিব লগা হয় গতিকে ক্লাছ নাইনত কোৱাণ্টাম নম্বৰৰ কনচেপ্ট দিয়াটো পচিবল নহয় তোমালোকেও হয়তো ল'ব নোৱাৰিবা বহুত প্ৰব্লেম হৈ যায় সেইটো ক্ষেত্ৰত সেইকাৰণে ক্লাছ ইলেভেনত দিয়া হৈছে আৰু ক্লাছ ইলেভেনৰ ছিলেবাছৰ পৰা আমি সেইখিনি বস্তু ডিছকাছ কৰি ক্লিয়াৰ কৰি ল'ব লাগিব এতিয়া চ' প্ৰিঞ্চিপল তিনিটা আছে এটা হৈছে বাও প্ৰিঞ্চিপল বা আফ বাও প্ৰিঞ্চিপল বুলি কোৱা হয় এ ইউ এফ বি এ ইউ আছে আফ বাও বুলি কোৱা হয় কিছুমানে বাও বুলি কয় বাও প্ৰিঞ্চিপল সেইটোক এন প্লাছ এল ৰোল বুলিও জনা হয় এইটো এন প্লাছ ওৱান নহয় এন প্লাছ এল ৰোল দেই এন প্লাছ এল ৰোল কিয় হৈছে তোমালোকে সকলো কথা গম পাবা এতিয়া আফবাউ প্ৰিঞ্চিপল আছে প্ৰথমটো প্ৰিন্সিপল ছেকেণ্ডটো হৈছে হান্স ৰোল তোমালোকে পাবা হান্স ৰোল আৰু থাৰ্ডটো হৈছে পলিজ এক্সক্লুচন প্ৰিন্সিপল সেইকেইটা মই ইয়াত লিখি দিব পাৰোঁ ৰুলকেইটা চাই লোৱা মই ৰোলকেইটাৰ নামকেইটা কৈ দিছোঁ এটা হৈছে আফবাউ প্ৰিন্সিপল ছেকেণ্ডটো হৈছে হান্স ৰোল আৰু থাৰ্ডটো হৈছে পল ইজ এক্সক্লুশ্যন প্ৰিঞ্চিপল পল ইজ এক্সক্লুচন প্ৰিন্সিপল গতিকে এইকেইটা আমি ষ্টাডি কৰিব লাগিব তেতিয়া আমি ইলেক্ট্ৰনিক কনফিগুৰেশ্যন লিখিব পাৰিম ইন টাৰ্মছ অফ অৰবিটাৰ এতিয়া চাই যোৱা অফ ব প্ৰিঞ্চিপল মানে হয় কি অফ ব মানে হৈছে এটা জাৰ্মান ৱৰ্ড এটা জাৰ্মান ৱৰ্ড হুইচ মিনছ বিল্ডিংআ আপ অ'ৰ কনষ্ট্ৰাকশ্যন মানে কনষ্ট্ৰাক্ট কৰা অফ বৰ প্ৰিন্সিপলটোৱে কনষ্ট্ৰাক্ট কৰা বুজায় একৰ্ডিং টু হ'ব প্ৰিন্সিপল ইলেক্ট্ৰনছ অকুপাই অৰবিটেলছ ইন অৰ্ডাৰ অফ ইনক্ৰিজিং এনাৰ্জি ইলেক্ট্ৰনছ অকুপাই অৰবিটেলছ ইন অৰ্ডাৰ অফ ইনক্ৰিজিং এনাৰ্জি সেই কথাটো কিয় ক'লে আমি জানিব লাগিব ধৰি লোৱা এনেকুৱা এটা ঘৰ আছে সেই ঘৰটোত ষ্টেপ কিছুমান আছে সেনেকৈ এইটো ফাৰ্ষ্ট ষ্টেপ এইটো ছেকেণ্ড ষ্টেপ তাৰ পাছতে আৰু ধৰি লোৱা আৰু আছে মোৰ ইমান ভাল হোৱা নাই বাৰু গম পাইছা ইয়াত উঠিব পাৰি তাৰপাছতে ইয়ালৈ যাব পাৰি তাৰপাছতে ইয়ালৈ যাব পাৰি এতিয়া এই ষ্টেপবোৰত তুমি যদি তলৰ ষ্টেপটোৰ এনাৰ্জি একেবাৰে ল' বুলি ধৰি লোৱা ই ওৱান তাৰ পাছৰ ষ্টেপটোৰ এনাৰ্জি ই টু বুলি ধৰি লোৱা তাৰ পাছৰ ষ্টেপটোৰ এনাৰ্জি ই থ্ৰী বুলি ধৰি লোৱা এতিয়া তুমি কি কৰিব লাগিব তুমি যেতিয়া তলৰ পৰা যাবা তেতিয়া তুমি ফাৰ্ষ্টতে ই ওৱানত উঠিবা হয়নে মানে ফাৰ্ষ্ট যিটো ষ্টেপ আছে সেই ষ্টেপটোত উঠিবা তাৰ পাছতহে নেক্সট ষ্টেপলৈ যাবা তাৰ পাছতহে তাৰ পাছত লৈ যাবা গতিকে এনাৰ্জি কম থকা শ্বেলত বা চেলত বুলি ক'ব নালাগে এতিয়া আমি কি ক'ব লাগিব ছাব চেলত ক'ব লাগিব উপায় হৈছে একৰ্ডিং টু অপাৰ প্ৰিন্সিপল ইলেক্ট্ৰনিক্স অক উপায় অৰবিটেলছ অৰবিটেলছ কোৱা হৈছে ইন অৰ্ডাৰ অফ ইনক্ৰিজিং এনাৰ্জি যোনটো অৰবিটেলৰ এনাৰ্জি কম তাত আগত সোমাব যোনটো অৰবিটেলৰ এনাৰ্জি বেছি তাত পাছত সোমাব মানে আমি যদি ধৰোঁ সেই ষ্টেপকেইটাকে যদি মই ধৰি লওঁ ইয়াতে মই ড্ৰ কৰিছোঁ চাই লোৱা এইটো এটা ষ্টেপ এইটো এটা ষ্টেপ এইটো এটা ষ্টেপ এইটো এটা ষ্টেপ ধৰি লোৱা এইটো এটা অৰবিটেল এইটো অৰবিটেল ওৱান এইটো অৰবিটেল টু এইটো অৰবিটেল থ্ৰী এইটো অৰবিটেল ফ'ৰ এতিয়া অৰবিটেলৰ অৰবিটেল যিটো ওৱান আছে ওৱানৰ এনাৰ্জিটো আটাইতকৈ কম আটাইতকৈ কম গতিকে ইলেক্ট্ৰন এটা ফাৰ্ষ্টতে অৰবিটেল ওৱানতহে সোমাব যেতিয়া অৰবিটেল ওৱানৰ কেপাচিটিটো ফিল আপ হৈ যাব মানে তাৰ যিমান কেপাচিটি আছে সেইটো হৈ গ'ল তেতিয়া ইলেক্ট্ৰন অৰবিটেল টুলৈ যাব অৰবিটেল টুটো যেতিয়া ফিল আপ হৈ যাব কমপ্লিটলি তেতিয়া অৰবিটেল থ্ৰিলৈ যাব মানে ইনক্ৰিজিং অৰ্ডাৰ অফ এনাৰ্জিত ইলেক্ট্ৰনবোৰ কি হ'ব অৰবিটেলত সোমাব যোনটো অৰবিটেলৰ এনাৰ্জি কম তাত আগত সোমাব যোনটো অৰবিটেলৰ এনাৰ্জি বেছি তাত পাছত সোমাব দিছ মিনছ ডেট ইলেক্ট্ৰনছ অকুপাই হায়াৰ এনাৰ্জি অৰবিটেল অনলি হোৱেন ল'ৱাৰ এনাৰ্জী অৰবিটেলছ আৰফিল মানে ল'ৱাৰ এনাৰ্জী অৰবিটেলবোৰ তলৰ অৰবিটেলবোৰ যেতিয়া ফুল ফুলিফিল হৈ যাব এইটোৰ এনাৰ্জী চবতকৈ কম ই ফুলিফিল হৈ গ'ল তাৰ পাছতহে হায়াৰ এনাৰ্জি অৰবিটেল এটাত সোমাব এতিয়া সেইখিনি কথা হৈ গ'ল সেইখিনি বুজি পালা সেইখিনি একো ডাউট নাই তেনেকৈ তোমালোকৰ চেলৰ ক্ষেত্ৰতো আছিলে আগতে পাইছিলা এইটো নিউক্লিয়াছ বুলি যদি ধৰি লোৱা এইটো ফাৰ্ষ্ট চেল এইটো ছেকেণ্ড চেল এতিয়া ফাৰ্ষ্ট চেলৰ এনাৰ্জিটো কম হয় গতিকে ফাৰ্ষ্ট চেলত ইলেক্ট্ৰন আগতে সোমাই মানে ইলেক্ট্ৰন আমি ফাৰ্ষ্ট চেলতহে ফিল আপ কৰোঁ প্ৰথমতে তাৰ পাছত আমি কি কৰোঁ ছেকেণ্ড চেলত ফিল আপ কৰোঁ কাৰণ ছেকেণ্ড চেলৰ এনাৰ্জিটো বেছি হয় এতিয়া যিহেতু আমি অৰবিটেলৰ কথা পঢ়ি আছোঁ গতিকে অৰবিটেলৰ ক্ষেত্ৰত আমি ক'ব লাগিব যে অৰবিটেল যাৰ এনাৰ্জি কম সেইটো অৰবিটেলত আগত সোমাব অৰবিটেল যিটোৰ এনাৰ্জি বেছি সেই অৰবিটেলটোৰ পাছত সোমাব কিন্তু ইয়াতে আৰু এটা কথা কৈছোঁ এনাৰ্জি অফ অৰবিটেল ইজ ডাইৰেক্টলি প্ৰপচনেল টু এন প্লাছ এল অৰবিটেলটোৰ এনাৰ্জি এন প্লাছ এলৰ লগত ৰিলেটেড হয় এন মানে হৈছে ইয়াত প্ৰিঞ্চিপাল কোৱাণ্টাম নাম্বাৰ আৰু এল মানে হৈছে তোমালোকৰ এজিমিউথেল কোৱাণ্টাম নাম্বাৰ প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰ এল আৰু এজিমিউথেল কোৱাণ্টাম নাম্বাৰ এল এন আৰু এলৰ যেতিয়া চাম কৰিম সেই যিটো ভেলু পাম সেই ভেলুটোৰ লগত ডাইৰেক্টলি অৰবিটেল এটাৰ এনাৰ্জি ৰিলেটেড হয় তাৰ পাছৰ এই পইণ্টটো মই অলপ পাছত ডিছকাছ কৰিম প্ৰথমতে এন প্লাছ এল ভেলুবোৰ চাই লওঁ এন প্লাছ এল ভেলু তোমালোকে এটা কথা জানা এলৰ ভেলু জিৰ' ওৱান টু থ্ৰী মই সৰু সৰুকৈ লিখিছোঁ এলৰ ভেলু যেতিয়া জিৰ' হয় তেতিয়া যিটো ছাবচিয়েল ছাবচুৱেল কোনটো হয় চাবচুৱেল হয় এচ ওৱান হ'লে পি হয় টু হ'লে ডি হয় থ্ৰী হ'লে কি হয় এফ হয় এইখিনি কথা সকলোৱে জানা এতিয়া তোমালোকে এটা কথা চাবা কে চেলত কে চেলত কেইটা অৰবিটেল থাকে এটা অৰবিটেল থাকে ওৱান এছ এল চেলত ওৱান এছ থাকে আৰু চৰি কে এল চেলত টু এছ থাকে আৰু টু পি টু পি চাপচেল হয় দেই এইটো টু পি চাবচেলত তিনিটা অৰবিটেল থাকে সেইটো কথাটো পাছত আহিব টু পি চাবচেল বুলিয়ে লিখিছোঁ মই তাৰপাছতে ধৰি লোৱা এম চেল এম চেলত কি কি থাকে থ্ৰী এছ চাবচেল থাকিব থ্ৰী পি ছাবচেল থাকিব থ্ৰী ডি চাবচেল থাকিব এইখিনিতো প্ৰব্লেম নাই সেইটো কাৰণে এইটো এইটো হৈছে কে চেলৰ কাৰণে ইয়াত মই যিটো ডাইগ্ৰাম আঁকিছোঁ ডাইগ্ৰাম দিয়া আছে সেই ডাইগ্ৰামটোত প্ৰথমটো দিয়া আছে কে এন ইকুৱেল টু ওৱান তাৰপাছতে এল তাৰপাছত এম তাৰপাছত এন তাৰপাছত অ' এনেকৈ এনেকৈ আহি আছে পি এইবোৰ হৈছে চেল কে চেলত ওৱান এছ অৰবিটেল থাকে এল চেলত টু এছ থাকে টু পি থাকে এম চেলত থ্ৰী এছ থ্ৰী পি থ্ৰী ডি থাকে এন চেলত ফ'ৰ এছ ফ'ৰ পি ফ'ৰ ডি ফ'ৰ এফ থাকে তেনেকৈ সেইখিনি কথা ইয়াত লিখা হৈছে এইটোতো ক্লিয়াৰ আছে তোমালোকৰ এজিমিউথুৱেল কণ্টাম নম্বৰৰ ভেলুৰ পৰা ছাবচেলৰ নামটো আৰু লগতে চেলটোৰ পৰা সেই চেলটোত কেইটা অৰবিটেল থাকে বা কেইটা ছাবচেল থাকে আমি সেই কথা উলিয়াব পাৰোঁ সেইখিনি পূৰা ক্লিয়াৰ হৈ আছে সেইখিনি ডাউট থাকিব নালাগে এতিয়া ধৰি লোৱা এতিয়া তোমালোকে চাবা মই এই চাবচেলবোৰ চাবচেলবোৰ লিখিছোঁ ওৱান মানে কে চেলত থকা যিটো ছাবচেল আছে এছ চাবচেল সেইটো আমি ওৱান এছ চেল বুলি ক'ব পাৰোঁ আৰু ওৱান এছ আপচেলত থকা এটাই অৰবিটেল আছে ন সেই অৰবিটেলটোক সেইটো কাৰণে ওৱান এছেই নাম দিব পাৰোঁ অৰ্থাৎ ওৱান এছ চপচেলৰ ওৱান এছ অৰবিটেল মই ওৱান এছ আপচেল বুলি লিখিছোঁ এইটো ওৱান এছ আপচেল এইটো টু এছ আপচেল এইটো টু টু পি ট্ৰি এছ চাবচেল থ্ৰী পি চাপচেল থ্ৰী ডি চাবচেল তাৰপাছতে ফ'ৰ এছ ফ'ৰ পি ফ'ৰ ডি ফ'ৰ এফ এনেকৈ লিখি লৈছোঁ ইয়াত এনৰ ভেলু লিখিছোঁ ইয়াত এলৰ ভেলু লিখিছোঁ আৰু ইয়াত এন প্লাছ এল ভেলু লিখি তোমালোকে চোৱা ওৱান এছ আছে ওৱান এছ মানে কি এনৰ ভেলু কি হ'ব ওৱান হ'ব টু এছ টু এনৰ ভেলু কি হ'ব টু ইয়াতো টু হ'ব ইয়াত থ্ৰী হ'ব ইয়াত থ্ৰী হ'ব ইয়াত থ্ৰী হ'ব ইয়াত ফ'ৰ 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 এন ফ'ৰ হৈ গ'ল এনৰ ভেলুখিনি আমি পালোঁ এলৰ ভেলুখিনি ওলাই যাব কাৰণ এলৰ ইয়াত গম পাওঁ ছাবচেলটোৰ পৰা আমি এলৰ ভেলুটো উলিয়াব পাৰোঁ এছ চাবচেল আছে এলৰ ভেলু জিৰ' এছ চাবচেল আছে এলৰ ভেলু কি হ'ব এছ চাবচেল আছে এলৰ ভেলু জিৰ' পি ছাবচেল আছে এলৰ ভেলু ওৱান এছ চাবচেল আছে এলৰ ভেলু জিৰ' পি ছাবচেল আছে এলৰ ভেলু ওৱান ডি চাবচেল আছে এলৰ ভেলু টু এছ চাবচেল আছে জিৰ' ওৱান টু এণ্ড থ্ৰী এতিয়া চাম কৰা ওৱান এছৰ কাৰণে এন প্লাছ এলৰ ভেলুটো কি হ'ব এইটো হ'ব ওৱান হয়নে এইটো চাবা ভালকৈ ন'টিছ কৰিবা ওৱান প্লাছ জিৰ' ওৱান টু প্লাছ জিৰ' টু টু প্লাছ ওৱান থ্ৰী থ্ৰী প্লাছ জিৰ' থ্ৰী থ্ৰী প্লাছ জিৰ' থ্ৰী তাৰপাছত আহিলে থ্ৰী প্লাছ ওৱান ফ'ৰ থ্ৰী প্লাছ টু ফাইভ তাৰপাছত ফ'ৰ প্লাছ জিৰ' ফ'ৰ তাৰপাছত আহিলে ফ'ৰ প্লাছ ওৱান ফাইভ ফ'ৰ প্লাছ টু ছিক্স ফ'ৰ প্লাছ থ্ৰী ছেভেন এতিয়া তোমালোকে যদি চোৱা এন প্লাছ এলৰ ভেলুবোৰ ওৱান মানে ওৱান এছৰ এনাৰ্জী আটাইতকৈ কম টু এছৰ এনাৰ্জী তাতকৈ বেছি টু পি আৰু থ্ৰী এছত কি প্ৰব্লেম আহিলে চোৱা টু পি টু এন প্লাছ এল ভেলু ছেম থ্ৰী এছৰ টু এন প্লাছ এল ভেলু চেম এতিয়া কি হ'ব দুইটাৰ এনাৰ্জি সমান নেকি সেই কথাটো সেই কথাটোৰ ৰিজনটো দিছে সেই আগত যে এটা পইণ্ট আছিলে সেইটোৱে চোৱা ছেইম এন প্লাছ এল ভেলু এন প্লাছ এল ভেলু যদি চে'ম হয় তেতিয়া য'ত এনৰ ভেলু কম থাকে তাৰ এনাৰ্জি কম হ'ব য'ত এনৰ ভেলু কম থাকে তাত এনাৰ্জি কম হ'ব মানে এন প্লাছ এনৰ ভেলু যেতিয়া দুটা ছাবচেনৰ কাৰণে ছেইম হৈ যাব তেতিয়া আমি চাব লাগিব ক'ত এনৰ ভেলু কম আছে এনৰ ভেলু যোনটোতে কম আছে তাৰ এনাৰ্জিটো কি হ'ব কম হ'ব এতিয়া মন কৰা ইয়াত টু পি আৰু থ্ৰী এছ আছিলে ইয়াত দেখিছা টু আছে মানে এন প্লাছ এন ভেলুটো থ্ৰী থ্ৰীয়ে পাইছোঁ কিন্তু এনৰ ভেলু যদি চাওঁ ইয়াত টু পাইছোঁ ইয়াত থ্ৰী পাইছোঁ তেতিয়াহ'লে য'ত টু আছে তাৰ এনাৰ্জিটো কম হ'ব য'ত থ্ৰী আছে তাৰ এনাৰ্জিটো কি হ'ব বেছি হ'ব সেইখিনিকে যদি মই লিখিবলৈ যাওঁ লিখিবলৈ জেগাই নাইকিয়া হৈছে অলমষ্ট তথাপিতো লোৱা লিখিবতো লাগিবই মেইন বস্তুটো সেইটোৱেই সেই অৰ্ডাৰটো জানিব লাগিব তোমালোকে এনাৰ্জিৰ অৰ্ডাৰটো এনাৰ্জীৰ অৰ্ডাৰটো যদি লিখিবলৈ যাওঁ একদম ফাৰ্ষ্ট এপা চাই যাবা ওৱান এছৰ চবতকৈ কম হয় ন ওৱান এছটো মই আগত লিখিছোঁ ইয়াৰ এনাৰ্জি কম তাৰপাছতে টু এছৰ লিখিব লাগিব টু এছ লিখিলোঁ থ্ৰী এ টু পি আৰু থ্ৰী এছৰ চাবলৈ গ'লে এন প্লাছ এল ভেলু একেই কিন্তু টু পিত যিহেতু এনৰ ভেলুটো কম সেইটো কাৰণে টু পিৰ এনাৰ্জিটো কম হয় এন প্লাছ এলৰ ভেলু থ্ৰী এছৰ লগত ছেইম হ'লেও টু পিৰ এনাৰ্জিটো কম হ'ব কিয় কম হ'ব কাৰণ টু পিত এনৰ ভেলুটো টু থ্ৰী এছত কিন্তু এনৰ ভেলুটো থ্ৰী গতিকে আমি ইয়াত লিখিব লাগিব টু পি তাৰ পাছতে লিখিম থ্ৰী এছ হয়নে থ্ৰী এছ লিখিলোঁ থ্ৰী পিত ফ'ৰ আছে ভাল কথা থ্ৰী পি তাৰ পাছতে থ্ৰী ডিত চাওঁ থ্ৰী ডিত ফাইভ আছে ফ'ৰ এছত কি আছে ফ'ৰ আছে অঁ এতিয়া আহিলে খেলি মেলি থ্ৰী পি আৰু ফৰেষ্টটো চাই লওঁ বাৰু থ্ৰী পি আৰু ফৰেষ্টটো চাই লওঁ আগতে থ্ৰী পি আৰু ফৰেষ্ট থ্ৰী পিত এন এন প্লাছ এল ভেলু ফ'ৰ আৰু ফ'ৰ এছত এন প্লাছ এল ভেলু ফ'ৰ মানে এন প্লাছ এল ভেলুৰ পৰা যদি চাবলৈ যাওঁ তেতিয়াহ'লে থ্ৰী পি আৰু ফ'ৰ এছৰ এনাৰ্জিটো ছেইম হ'ব লাগে কাৰণ ভেলুটো আমি ফ'ৰ পাইছোঁ কিন্তু আমি তেতিয়া একে ভেলু যদি এন প্লাছ এলৰ পাই যাওঁ তেতিয়া আমি এনৰ ভেলুবোৰ চাব লাগিব এনৰ ভেলুবোৰ যদি চাওঁ তেতিয়া দেখা পাবা থ্ৰী পিত থ্ৰী আছে ফ'ৰ এছত ফ'ৰ আছে থ্ৰী পিত যিহেতু থ্ৰী আছে সেইটো কাৰণে থ্ৰী পিৰ এনাৰ্জিটো কি হ'ব কম হ'ব তাৰপাছতে আহিব ফ'ৰেচ ফ'ৰেচৰ ভেলুটো ফ'ৰ আছে ন এন প্লাছ এলৰ ভেলুটো ফ'ৰ আছে কিন্তু থ্ৰী ডিৰ ভেলুটো যিহেতু এন প্লাছ এলৰ ফাইভ হৈ গ'ল সেইটো কাৰণে থ্ৰী ডি আৰু ফ'ৰেচৰ মাজত যদি কম্পেয়াৰ কৰোঁ থ্ৰী ডি আৰু ফ'ৰেচৰ মাজত যদি কম্পেয়াৰ কৰোঁ তেতিয়া ফ'ৰেছৰ এনাৰ্জিটো কম হ'ব কিয় কম হ'ব কাৰণ ফ'ৰ এছত এন প্লাছ এল ভেলুটো কম এন প্লাছ এল ভেলু যদি কম হয় তাৰ এনাৰ্জি কম হ'বই সেইটো চিয়'ৰ খালী এন প্লাছ এল ভেলু যেতিয়া সমান হৈ যায় এইটো আৰু এইটো ক্ষেত্ৰত তেতিয়াহে আমি কি কৰিম এনৰ ভেল্যুটো কম্পেয়াৰ কৰি চাম মানে থ্ৰী আৰু ফ'ৰ কম্পেয়াৰ কৰিলোঁ দেখা পালোঁ থ্ৰী পিৰ কাৰণে থ্ৰী আছে গতিকে থ্ৰী পিৰ এনাৰ্জিটো কম হ'ব ফ'ৰেচৰ এনাৰ্জিটো কি হৈ যাব বেছি হৈ যাব এতিয়া আমি থ্ৰী পি লিখিলোঁ থ্ৰী পিৰ পাছতেই কি হ'ব থ্ৰী পিৰ পাছতেই ফ'ৰেচ আহিব ফৰেচৰ কাৰণে ফ'ৰ তাৰ পাছতহে থ্ৰী ডি আহিব থ্ৰী পিৰ পাছতে আহিব ফ'ৰেচ তাৰ পাছতে আহিব থ্ৰী ডি তাৰ পাছতে থ্ৰী ডিৰ পাছতে কি আহিব থ্ৰী ডিৰ পাছতে যদি চোৱা থ্ৰী ডিৰ পাছতে আহিব ফ'ৰ পি ফ'ৰ পিত ফাইভ আছে থ্ৰী ডি আৰু ফ'ৰ পি যদি কম্পেয়াৰ কৰা ফাইভ ফাইভ এন প্লাছ এল ভেলু মিলি আছে কিন্তু যদি এনৰ ভেলু চোৱা তেতিয়া থ্ৰী ডিৰ কম সেইটো কাৰণে থ্ৰী ডি আগত আহি যাব থ্ৰী ডিৰ এনাৰ্জিটো কম হ'ব ফ'ৰ পিৰ এনাৰ্জিটো কি হৈ যাব বেছি হ'ব গতিকে থ্ৰী ডিৰ পাছতে কি আহিব ফ'ৰ পি আহিব এনেকৈ এনেকৈ গৈ থাকিব এতিয়া তোমালোকে নিশ্চয় গম পালা এতিয়া নিশ্চয় গম পালা মোহাৰিছোঁ গতিকে ইলেক্ট্ৰনবোৰ কেনেকৈ সোমাব এতিয়া চাৰ এটা এটমত ইলেক্ট্ৰন সদায় প্ৰথমতে ওৱান এছত সোমাব ফাৰ্ষ্ট চেলৰ ফাৰ্ষ্ট অৰবিটেলত ফাৰ্ষ্ট চেলৰ ফাৰ্ষ্ট চাবচেলৰ ফাৰ্ষ্ট অৰবিটেল ফাৰ্ষ্ট চেলত বাৰু এটাই ছাবচেল থাকে গতিকে ফাৰ্ষ্ট চেলত যিটো ছাবচেল আছে সেই ছাবচেলটোত থকা অৰবিটেলটোত ফাৰ্ষ্টতে ইলেক্ট্ৰনবোৰ সোমাব অৰ্থাৎ ওৱান এছত সোমাব তাৰ পাছত যাব টু এছত তাৰপাছত যাব টু পি তাৰ পাছত যাব থ্ৰী এছত এতিয়া টু পিটো আকৌ তিনিটা অৰবিটেল আছে সেই কথাটো মনত ৰাখিবা মই এতিয়া টু পি ছাবচেলহে লিখি থৈছোঁ ইয়াত টু পি ছাবচেলহে লিখা হৈছে টু পি ছাবচেলটোতো কেইটা অৰবিটেল আছে সেইটো কথা তোমালোকক মই কৈছিলোঁৱেই এটা হৈছে টু পি এক্স এটা হৈছে টু পি ৱাই এটা হৈছে টু পি জেড আৰু টু পি এক্সতো দুটা ইলেক্ট্ৰন সোমাব পাৰে টু পি ৱাইটো দুটা ইলেক্ট্ৰন সোমাব পাৰে টু পি জেডতো দুটা ইলেক্ট্ৰন সোমাব পাৰে সেই কথাটো মনত ৰাখিবা থ্ৰী এছত সোমাব টু পিৰ পাছত তাৰপাছতে থ্ৰী পিত সোমাব মানে কথাটো এনেকুৱা হ'ব মই একেবাৰে কৈ দিছোঁ প্ৰথমতে ইলেক্ট্ৰন ওৱান এছত সোমালে ওৱান এছ ফুল হৈ গ'ল তাৰপাছত টু এছত সোমাব টু এছ ফুল হৈ গ'ল তাৰপাছত টু পিত সোমাব টু পিৰ যিমানকেইটা অৰবিটেল আছে গোটেইকেইটা ফুল হ'ব লাগিব তাৰপাছত ফুলে যাব থ্ৰী এছলৈ যাব তাৰপাছত থ্ৰী পি লৈ যাব এতিয়া এই কথাটো মন কৰিব লগা যে থাৰ্ড চেলৰ থ্ৰী এছত সোমালে থাৰ্ড চেলৰ থ্ৰী পিত সোমালে তাৰপাছত কিন্তু ফ'ৰ্থ চেলৰ ফ'ৰ এছত সোমাই যাব তাৰপাছতহে থাৰ্ড চেলৰ থ্ৰী ডিত সোমাব এনাৰ্জি ক্ৰাইটেৰিয়াটোৰ কাৰণে আৰু এনাৰ্জি ক্ৰাইটেৰিয়াটো ক'ৰ পৰা আহিলে আমাৰ এন প্লাছ এল ৰোলৰ পৰা সেই কথাটো তোমালোকে গম পালা এতিয়া এইখিনিকে আমি ইয়াত লিখিব পাৰোঁ এনেকৈ তোমালোকক টেবুলখন দিয়াই আছে তথাপিতো মই কৈ দিছোঁ এবাৰ চোৱা টেবুলখনত কি আছে এন ইকুৱেল টু ওৱান কে চেল এল চেল এম এন অ' পি মই ইয়াত কৰি দিছোঁ তেতিয়া ক্লিয়াৰ হৈ যাব ডায়গ্ৰামটো এইটোৱে হয় ভালকৈ তাত কৰিয়ে থোৱা আছে ওৱান এছ এল চেলত থাক জানাই টু এছ টু পি থাকে তাৰপাছতে এম চেলত থাকে থ্ৰী এছ থ্ৰী পি থ্ৰী ডি এন চেটত থাকে ফ'ৰ এছ ফ'ৰ পি ফ'ৰ ডি এণ্ড ফ'ৰ এফ তাৰ পাছতে ফাইভ এছ ফাইভ পি ফাইভ ডি ফাইভ এফ তাৰ পাছতে ফাইভ জিও আহিব তাৰপাছতে ধৰি লোৱা পি আছে ছিক্স এছ ছিক্স পি ছিক্স ডি চিক্স এফ ছিক্স জি ছিক্স এইচ তেনেকৈ আহিব ইয়াত বাৰু গোটেইখিনি দিয়া নাই ইমানখিনি নালাগে তোমালোকক তথাপিতো মই ক্লিয়াৰ কৰিবলৈ দিছোঁ প্ৰথমতে ইলেক্ট্ৰন এনেকৈ সোমাব মানে প্ৰথমতে ইলেক্ট্ৰন ওৱান এছত সোমাব এই কাৰ্ছিনডাল যে দিছোঁ সেইটোৱে বুজাইছে যে ইলেক্ট্ৰনখিনি প্ৰথমতে ওৱান এছত সোমাব ওৱান এছৰ পাছত তাৰ পেৰেলেলি এই কাৰ্ছিনডালৰ পেৰেলেলি এডাল টানা এডাল তেতিয়া ক'ত সোমাব টু এছত সোমাব ওৱান এছৰ পাছত টু এছত সোমাব তাৰ পাছত যেতিয়া কাৰ্ছিনডাল এনেকৈ আহিছে প্ৰথমতে টু পিত সোমাব ইলেক্ট্ৰন তাৰ পাছত থ্ৰী এছত সোমাব তাৰ পাছত ক'ত যাব থ্ৰী এছত যেতিয়া ফুল হৈ যাব তেতিয়া থ্ৰী পিঠ সোমাব থ্ৰী পিত সোমাই ফ'ৰ এছত সোমাব এই আমি যিটো অৰ্ডাৰ লিখিছিলোঁ সেই অৰ্ডাৰটোৱে কমপ্লিটলি ফল' কৰিছে ফ'ৰ এছত সোমোৱাৰ পাছত থ্ৰী ডিত সোমাব থ্ৰী ডিত সোমাই ফ'ৰ পিত যাব ফ'ৰ পিত সোমাই ফাইভ এছত যাব ফ'ৰ পিত সোমাই ডাইৰেক্ট ফাইভ এছত গুচি গ'ল সেই কথাটো মন কৰিব চোৱা ফ'ৰ্থেলৰ ফ'ৰ পি চাবচেলত সোমাই গ'ল ফ'ৰ পি চাপচেল যেতিয়া কমপ্লিট হৈ যাব তেতিয়া কিন্তু ফ'ৰ ডি আৰু ফ'ৰ এফত নোসোমায় ইলেক্ট্ৰনখিনি ইলেক্ট্ৰন যাব ফাইভ এছলৈ ফাইভ এছ যেতিয়া কমপ্লিট হৈ যাব তেতিয়াহে আহিব ফ'ৰ ডিলে ফ'ৰ ডিত সোমালে ফাইভ পিত সোমালে ছিক্স এছত সোমালে কিন্তু এতিয়াও ফ'ৰ এফটো আছে তাৰপাছত আহিব ফ'ৰ এফ হ'লে ফ'ৰ এফ ফাইভ ডি ছিক্স পি তেনেকৈ আহি থাকিব গতিকে ইলেক্ট্ৰন সোমোৱাৰ অৰ্ডাৰটো সেইটো আৰু সেই অৰ্ডাৰটো তোমালোকে মনত ৰাখিবই লাগিব যদি নাৰাখা তেতিয়াহ'লে তোমালোকে ইলেক্ট্ৰনিক কনফিগুৰেশ্যন লিখিব নোৱাৰিবা আৰু ইলেক্ট্ৰনিক কনফিগুৰেশ্যন যদি লিখিব নোৱাৰা তেতিয়াহ'লে কেমেষ্ট্ৰিৰ কোনো ধৰণৰ প্ৰব্লেম চল্ভ কৰিবই নোৱাৰিবা গতিকে তোমালোকে ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো এতিয়া লিখিবই লাগিব লাহে লাহে এতিয়া নহয় বাৰু আফবাৰ প্ৰিন্সিপলটো কমপ্লিটলি হৈ গ'ল আমাৰ এনাৰ্জিটো তোমাৰ হেৰি গম পালা এনাৰ্জি অৰ্ডাৰটো গম পালা প্ৰথমতে ওৱান এছ চবতকৈ কম তাৰপিছত টু এছ আহে তাৰপাছত টু পি আহে থ্ৰী এছ থ্ৰী পি তাৰপাছতে আহে ফ'ৰ এছ তাৰ পাছতে আহে থ্ৰী ডি তেনেকৈ তেনেকৈ গৈ থাকিব এইখিনি ইনক্ৰিজিং অৰ্ডাৰত বঢ়াই বঢ়াই চাব পাৰা ক'লৈকে যায় ইমান দূৰ ইমান নালাগে বাৰু তোমালোকে এটলিষ্ট দহটামান লিখিব পাৰা দহটামান লিখি চালে ক্লিয়াৰ হ'ব বেছিকৈ কেইটামান লিখি চাবা এনপ্লাছ এল ভেলুকেইটা উলিয়াবা কিনো ডাঙৰ কথা তেওঁলোকে ছেভেন এছৰ উলিয়াব পৰা এইট এছৰো উলিয়াব পৰা উলিয়াই উলিয়াই চালেই হ'ল চাই পেলাই সেই ৰোল দুটা লাগিব খালি এই ৰোল দুটা প্ৰথম হৈছে তোমাৰ এনাৰ্জি অফ হৰ্বিত আৰু নেক্সটটো হৈছে এন প্লাছ এলেভেন এইখিনি হৈ গ'ল এতিয়া আমি যাওঁ নেক্সট হান্স ৰোল অফ মেক্সিমাম মাল্টিপ্লিচিটি হান্স ৰুলে কি কৈছে চাবা ইট ষ্টেটছ ডেট সেইটো ছেকেণ্ড ৰুলটো দেই প্ৰথমতে আমি বাও প্ৰিন্সিপলটো পঢ়িলোঁ বা অফ বাউ প্ৰিন্সিপলটো পঢ়িলোঁ এতিয়া আমি পঢ়িছোঁ হান্স ৰোল অফ মেক্সিমাম মাল্টিপ্লিচিটি ইট ষ্টেটছ ডেট ই কি কৈছে চোৱা ফাৰ্ষ্ট কথাটো হ'ল এভৰি অৰবিটেল ইন এ ছাবচেল ইজ চিংগলি ফিল্ড উইথ ওৱান অৰবিটেল বিফৰ এনি অৰবিটেল ইজ ডাব্লি চৰি ওৱান ইলেক্ট্ৰন হ'ব লাগিছিলে দেই ওৱান ইলেক্ট্ৰন এভৰি অৰবিটেল ইন এ ছাবচেল এটা চাবচেল আঁকি লোৱা ধৰি লোৱা টু পি চাবচেল টু পি যিকোনো এটা এটামৰ টুপি চাবচেল এতিয়া সেই টুপি চাবচেলত ধৰি লোৱা চাৰিটা পাঁচটা ইলেক্ট্ৰন সোমাব পাৰে মানে টু পি ছাবচেলত পাঁচটা ইলেক্ট্ৰন সোমাব পাৰে সেই এটমটোত এতিয়া কথাটো কি হ'ব চাবা ইয়াত কি কৈছে এভৰি অৰবিটেল ইন এ ছচেল এই অৰবিটেলটোত টু পি চাবচেলত তিনিটা অৰবিটেল আছে প্ৰথমটো হৈছে টু পি এক্স দ্বিতীয়টো হৈছে টু পি ৱাই তৃতীয়টো হৈছে চৰি টু পি জেড টু পি এক্স দিছ ইজ টু পি ৱাই এন দিছ ওৱান ইজ টু পি জেড নাও উই হেভ টু ফিল আপ দ্য অৰবিটেলছ উইথ ইলেক্ট্ৰন এণ্ড ডেৰ ফাইভ ইলেক্ট্ৰন এভৰি অৰবিটেল ইন এ চাবচেল ইজ চিংগলি ফিল্ড প্ৰত্যেকটো অৰবিটেল কি হ'ব ছিংগলী ফিল্ড হ'ব ছিংগলী ফিল্ড চিংগলি ফিল্ড হ'ব মানে কি চাবা যিহেতু পাঁচটা ইলেক্ট্ৰন আছে সেই পাঁচটা ইলেক্ট্ৰনৰ এটা ইলেক্ট্ৰন এনেকৈ দিলোঁ এটা অৰবিটেল হৈ গ'ল ছিংগলী ফিল্ড হ'ল ইয়াত দুটা ইলেক্ট্ৰন মেক্সিমাম কেপাচিটি আছে সেইটো তোমালোকে জানা অৰবিটেলৰ কেপাচিটিৰ কথা পঢ়িছিলা এটা অৰবিটেলত মেক্সিমাম দুটা ইলেক্ট্ৰন থাকিব পাৰে গতিকে ইয়াতো দুটা কেপাচিটি আছে কিন্তু যিহেতু আমাৰ পাঁচটা ইলেক্ট্ৰন আছে সেই পাঁচটা ইলেক্ট্ৰন থকাৰ স্বত্বেও ছেকেণ্ড ইলেক্ট্ৰনটো আমি ডাইৰেক্টলি ইয়াত দিব নোৱাৰোঁ আমি ইয়াত দিলে ভুল হৈ যাব ডাইৰেক্টলি আমি কি কৰিব লাগিব ছেকেণ্ড অৰবিটেলটো হাফ ফিল কৰিব লাগিব কৰিলোঁ তাৰপাছত থাৰ্ড অফ অৰবিটেলটো হাফ ফিল কৰিলোঁ আমাৰ পাঁচটা ইলেক্ট্ৰনৰ তিনিটা ইলেক্ট্ৰন হৈ গ'ল দিয়া তাৰপাছত বাকী আৰু দুটা ইলেক্ট্ৰন আৰু আছে যিহেতু দুটা ইলেক্ট্ৰন আৰু আছে এতিয়া সেই দুটা ইলেক্ট্ৰনৰ কি হ'ব পেয়াৰিং হ'ব প্ৰথমতে ছিংগলী ফিল্ড হ'ব অৰবিটেলবোৰ হাফ ফিল্ড মানে আধা আধা সোমাব এটা অৰবিটেলৰ দুটা কেপাচিটি থাকে প্ৰত্যেকটো অৰবিটেলতে এটা এটা সোমাব এটা এটা সোমোৱাই যেতিয়া হৈ যাব গোটেইখিনি এইটোতো হৈ গ'ল এইটোতো হৈ গ'ল এইটোতো হৈ গ'ল তেতিয়া কি হ'ব তেতিয়া হ'ব পেয়াৰিং পেয়াৰিংটো ক'ত হ'ব প্ৰথমটোত হ'ব ছেকেণ্ডটোত হ'ব তাৰপাছতে যদি ছটা ইলেক্ট্ৰন থাকিলেহেঁতেন যদি ছটা ইলেক্ট্ৰন থাকিলেহেঁতেন তেতিয়া ক'ত হ'লহেঁতেন ইয়াত হ'লহেঁতেন কথাটো সেইটো তাৰপাছতে আৰু এটা কথা আছে ছেকেণ্ড পইণ্টটো চোৱা এ অল ইলেক্ট্ৰনছ ইন এ চিংগলি ফিল্ড অৰবিটেলছ হেভ ছেম স্পিন অল ইলেক্ট্ৰনছ ইন এ চিংগলি ফিল্ড অৰবিটেলছ হেভ দ্য চেইম স্পিন ছিংগলী ফিল্ড অৰবিটেলবোৰত ছেইম স্পিন থাকিব লাগিব ধৰি লোৱা টুপি অৰবিটেল বুলি এইটো টুপি চাপচেল এইটো টুপি চাপচেল টুপি চাপচেলৰ তিনিটা অৰবিটেল আছে মই তিনিভাগ কৰি দিছোঁ এইটো এটা অৰবিটেল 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 আৰু এইটো এটা অৰবিটেল এতিয়া পাঁচটা ইলেক্ট্ৰন সোমাব পাৰি বুলি ধৰি লছোঁ মানে এনেকুৱা এটা আটম আছে যিটোত টুপি চাপচেলটোত পাঁচটা ইলেক্ট্ৰন সোমায় এতিয়া কথাটো হ'ল সেই পাঁচটা ইলেক্ট্ৰন আমি কেনেকৈ দিম আমি হাফ ফিল কৰিব লাগিব প্ৰথম কথাটোতো পঢ়িলোঁ ন প্ৰত্যেকটো অপিডাল হাফ ফিল হ'ব লাগিব গতিকে তুমি এনেকৈ দিলা এনেকৈ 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 বাকী দুটা তাৰপিছত পেয়াৰ আপ কৰিলা এনেকৈ আৰু এনেকৈ হ'ল তুমি কি কৰিব পাৰা আৰু এটা কাম কৰিব পাৰা প্ৰথমতে কি কৰিলা তুমি এনেকৈ দিলা মানে ডাউন স্পিন এইটো আছিলে আপৱাৰ্ড স্পিন প্লাছ আপ স্পিন আগতে দিছিলোঁ আমি ইয়াত কি কৰিছোঁ আমি মাইনাছ হাফ স্পিন আগতে দিছোঁ সেইটোত প্ৰব্লেম নাই প্লাছ হাফ দিয়া মাইনাছ হাফ দিয়া খালি যেতিয়া প্লাছ হাফ দিবা প্ৰথম তিনিটা এই এই টু এই টু আৰু এই টু গোটেইকেইটা প্লাছ হাফেই হ'ব লাগিব আৰু ইয়াত মাইনাছ হাফ যেতিয়া দিছা প্ৰথমটোতো মাইনাছ হাফ দিলা ছেকেণ্ড টুৰ স্পিনটো মাইনাছ হাফ থাৰ্ড টুৰ স্পিনটো মাইনাছ হাফ হ'ব লাগিব তাৰ পাছত যেতিয়া পেয়াৰ কৰিম তেতিয়াহে কি হ'ব প্লাছ হাফ হ'ব আৰু এটা থাকিব প্লাছ হাফ মানে যিহেতু পাঁচটা আছে গতিকে ট'টেল পাঁচটা হা হ'ল খালি আমি এইটো কৰিব নোৱাৰোঁ চোৱা অৰ্ডাৰবোৰ মন কৰিবা কেনেকৈ কেনেকৈ দিছোঁ বহুত ইম্পৰ্টেণ্ট হয় সেইখিনি সেই অৰ্ডাৰ মতেই কৰিব লাগিব ধৰি লোৱা তুমি টুপি চাবচেলে হয় টু পি চাবচেলৰ এইটো টুপি এক্স এইটো টুপি ৱাই এইটো টুপি জেড হ'ল এতিয়া কথাটো হ'ল পাঁচটা ইলেক্ট্ৰন আছে বুলি ধৰিছা সেই পাঁচটা ইলেক্ট্ৰনৰ এটা যদি তুমি এনেকৈ দিয়া এটা যদি এনেকৈ দিয়া এটা যদি এনেকৈ দিয়া এইটো আৰু মাৰাত্মক ভুল এটা সেইটো কৰিব তুমি নোৱাৰা সেইটো কৰিলেই ভুল হ'ব তুমি কি কৰিব লাগিব আপোৱাৰ্ড স্পিন আপৱাৰ্ড স্পিন দি ল'লা মানে হাফ স্পিন দি ল'লা তেতিয়া ছেকেণ্ড টু হাফ স্পিন হ'ব থাৰ্ড টু হাফ স্পিন হ'ব তাৰপাছত বাকী দুটা ইলেক্ট্ৰনটো আৰু থাকি গ'ল সেইকেইটা তোমালোকে কি দিব লাগিব মাইনাছ হাফ দিব লাগিব হ'ল ক্লিয়াৰ হৈছে খালি আৰু এটা কথা কৈ থওঁ এতিয়া চোৱা ধৰি লোৱা কাৰ্বন এটমটো কাৰ্বন এটমত চেলৰ ক্ষেত্ৰত আমি ইলেক্ট্ৰনিক কনফিগুৰেচন জানো কে চেল এল চেল এম চেল কে চেলত ইলেক্ট্ৰন থাকে দুটা এল চেলত থাকে দুটা এম চেলত থাকে ছৰি এল চেলত থাকে চাৰিটা দুডত ফ'ৰ আছিলে ন দুডত ফ'ৰ আছিলে কাৰ্বনৰ কে চেলত দুটা এল চেলত চাৰিটা এটমিক নাম্বাৰ ছিক্স হ'ল এতিয়া কাৰ্বনত কে চেলত ওৱান এছ অৰবিটেল থাকে এলচেলত টু এছ থাকে আৰু টুপি থাকে এইকেইটা মই চাবচেল লিখিছোঁ ওৱান এছ আপচেল টু এছ আপচেল টুপি চাবচেল এতিয়া মই অৰবিটেলকেইটা লিখোঁ এইটো ওৱান এছ অৰবিটেল এইটো টু এছ অৰবিটেল আৰু এইকেইটা হৈছে টু পি অৰবিটেল এইকেইটা হৈছে টুপি অৰ্টেল এতিয়া তোমালোকক খালী কি কৈছিলে এইটো চাবা প্ৰথম ষ্টেপটো প্ৰথম যিটো পইণ্ট আছে সেই পইণ্টটো মন কৰিবা এভৰি অৰবিটেল ইন এ ছাবছেল এ চিংগলিফিল প্ৰত্যেকটো অৰবিটেলেই চিংগলি ফিল্ড হৈ নাযায় মানে প্ৰত্যেকটো অৰবিটেলেই চিংগলি ফিল হৈ নাযায় মানে যদি তুমি কাৰ্বনৰ ক্ষেত্ৰত মই ওপৰতো আঁকি লৈছোঁ এইটো ভালকৈ মন কৰিবা ক্লিয়াৰ কৰি ল'বা নকৰিলে পাছত সাংঘাতিক প্ৰব্লেম হ'ব এটা ন এইটো ওৱান এছ কাৰ্বনৰ ক্ষেত্ৰতে দেই এইটো টু এছ আৰু টুপি মই এবাৰ ভুলটো কৰি দেখুৱাম এবাৰ শুদ্ধটো কৰি দেখুৱাম এইটো ওৱান এছ চবচেলৰ ওৱান এছ অৰবিটেল ন এইটো ওৱান এছ চবচেলৰ ওৱান এছ অৰবিটেল সেই অৰবিটেলটোত মেক্সিমাম ইলেক্ট্ৰন দুটা সোমাব পাৰে যিহেতু ছটা ইলেক্ট্ৰন আছে গতিকে ইয়াত এটা সোমালে হাফ স্পিন দিলা প্লাছ হাফ ছেকেণ্ডটোৰ কি হ'ব মাইনাছ হাফ হ'ব তাৰপাছতে টু এছত সোমাব যিহেতু কাৰ্বনৰ টুটেল ছটা ইলেক্ট্ৰন থাকে ওৱান এছত সোমালা তাৰপিছত টু এছত সোমাব টু এছত দিলা তুমি এনেকৈ এটা দুটা হৈ গ'ল তাৰপিছত টু পিঠ সোমাব টু পিঠ এতিয়া তুমি কি কৰিব লাগিব তুমি এটা ইয়াত দিব লাগিব এইটো হাফ ফিল হৈ গ'ল নেক্সট তুমি ইয়াত দিব লাগিব এইটো হাফ ফিল হৈ গ'ল কাৰণ এইটো এটা ছাবচেল সেই ছাবচেলত থকা অৰবিটেলত আগতে সোমাব এইটো এটা ছাবচেল টু এছ ছাবচেল টু এছ চাবচেলত থকা টু এছ অৰবিটেলত আগতে সোমাব তাৰপিছত টু পি ছাবচেল টু পি ছাবচেলত তিনিটা অৰবিটেল আছে সেই তিনিটা অৰবিটেলৰ ক্ষেত্ৰত এই ৰোলটো এপ্লাই হ'ব ইয়াতো হৈছে ইয়াতো নোহোৱা নহয় প্ৰথমটো হাফ ফিল হ'ল তাৰপাছতে আকৌ কি হৈছে পেয়াৰিং হৈছে প্ৰথমটো হাফ ফিল হৈছে পেয়াৰিং হৈছে কিন্তু ইয়াতে দুটা যে অৰবিটেল নাই ইয়াতে যে দুটা অৰবিটেল নাই সেইটো কাৰণে যদি দুটা অৰ্্বিত থাকিলহেঁতেন ধৰা যদি দুটা অৰ্বিতেল থাকিলেহেঁতেন তেতিয়া আমি এটা ইয়াত দিলোহেঁতেন এটা ইয়াত দিলোহেঁতেন তাৰপাছত পিয়াৰিং হ'লহেঁতেন তেনেকুৱা হ'লহেঁতেন কিন্তু যিহেতু ইয়াত এটাহে অৰবিটেল আছে সেই অৰবিটেলটোত আমি প্ৰথমতে প্লাছ আউট দিব লাগিব ছেকেণ্ডটোতে আমি মাইনাছ আউট কৰিলোঁ মানে কথাটো এনেকুৱা আমি যদি এই ৰোলটো এনেকৈ এপ্লাই কৰি দিওঁ এইটো হাফ স্পিন কৰিলোঁ এইটো হাফ স্পিন কৰি দিলোঁ এইটো হাফ স্পিন কৰি দিলোঁ এনেকৈ দিলে ভুল হৈ যাব এনেকৈ দিব নোৱাৰোঁ টুটেল বোলে ছটা ইলেক্ট্ৰন আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা হৈ গ'ল এটা ইলেক্ট্ৰন আকৌ ইয়াতে দিলোঁ এনেকৈ নহয় মানে এনেকৈ নহয় আমি প্ৰথমতে ছাবচেলবোৰ ক্লিয়াৰ কৰিব লাগিব এটা এটা ছাবচেল ক্লিয়াৰ কৰি যাব লাগিব কাৰ্বনৰ ক্ষেত্ৰত এছ চাবচেল এছ চাবচেল পি চাবচেল কেলৈ লিখিছো এইটো ওৱান এছ হয় এইটো টু এছ হয় এইটো টু পি হয় প্ৰথমতে ওৱান এছ চাবচেলৰ এইটো ওৱান এছ অৰবিটেল এইটো টু এছ চাবচেলৰ টু এছ অৰবিটেল আৰু এইকেইটা হৈছে টু পি চাবচেলৰ টু পি এছ টু পি ৱাই আৰু টু পি জেডৰ অৰবিটেল প্ৰথমতে আমি ওৱান এছ চাবচেলটো কমপ্লিটলি ক্লিয়াৰ কৰি ল'ম ওৱান এছ চাবচেলৰ ওৱান এছ অৰবিটেল যিহেতু আছে সেই অৰবিটেলটো প্লাছ হাফ দি দিলা ইলেক্ট্ৰনো চলা থাকে বুলি জানা কাৰ্বনত প্লাছ আফ দিলা প্লাছ অফ চুইনৰ ইলেক্ট্ৰনটো নেক্সট ইলেক্ট্ৰনটো আহি যাব মাইনাছ অফৰ হৈ গ'ল ইয়াৰ কামটো এতিয়া খতম এইটো শেষ আৰু তাৰপাছত টু এছৰ ভিতৰলৈ যাম এনাৰ্জি চাবই লাগিব ওৱান এছৰ কম টু এছৰ বেছি তাৰপাছতে টুপিৰ বেছি সেইটো এনাৰ্জীৰ অৰ্ডাৰটোতো মেইনটেইন হ'বই এতিয়া টু এছত যিহেতু ছটা ইলেক্ট্ৰন আছে সেই ছটা ইলেক্ট্ৰনৰ দুটা টু এছত সোমাব পৰা কেপাচিটি আছে গতিকে এটা প্লাছ হাফ দি দিলা আনটো মাইনাছ হাফ দি দিলা হৈ গ'ল তাৰপাছত টুপিত যেতিয়া দিবা টুপিত দিলে তোমালোকে এনেকৈ দিলা পাঁচটা ইলেক্ট্ৰন হৈ গ'ল ছ এটা দুটা তিনিটা চাৰিটা পাঁচটা খালী ছয় নম্বৰটো যদি ইয়াত পেয়াৰিং কৰি দিওঁ তেতিয়াতো ভুলেই হ'ব এভৰি অৰবিটেল এনে ছাবচেল ছিংগলী ফিল্ড এইটো টু পি ছাবচেলৰ প্ৰত্যেকটো অৰবিটেল চিংগলি ফিল্ড হ'ব লাগিব তাৰ পাছতহে পেয়াৰিং হ'ব পাৰিব আৰু ইয়াত কেপাচিটি মাত্ৰ এতিয়া তোমাৰ কেইটা আছে ছটাৰ ভিতৰত অলৰেডি পাঁচটা ফিল আপ কৰি লোৱা আৰু এটাহে আছে গতিকে সেই ইলেক্ট্ৰনটো হয়তো এইটোত দিব পাৰা নহ'লে এইটো দিব পাৰা অপশ্যন দুটা আছে ইয়াত দিলেও হ'ব ইয়াত দিলেও হ'ব খালি তুমি ইয়াত পেয়াৰিং কৰি দিব নোৱাৰা সেইটো কাৰণে তুমি ইয়াত দিব লাগিব বা তুমি যদি এনেকৈ নকৰি ইয়াত দি পেলাই ইয়াতো দিয়া তেতিয়াও ভুল নহয় তেতিয়াও শুদ্ধ হ'ব প্ৰব্লেম নাই কোনো বা তুমি যদি সেইটো নকৰি পেলাই প্ৰথমটোত নিদি ধৰা প্ৰথমটোত নিদি এইটোত দিলা এইটোত দিলা তেতিয়াও অ'কে কোনোবা এটাত সোমাব পাৰিব খালী এইটো হাফ ফিল্ড হ'ল এইটো হাফ ফিল হ'ল আৰু ইলেক্ট্ৰন যদি সোমাব পৰা কেপাচিটি থাকে তেতিয়া এইটো হাফ ফিল হ'ব তাৰ পাছতহে তোমাৰ পেয়াৰিং হ'ব এইটো এইটো সেই অৰ্ডাৰটো মনত ৰাখিবা এতিয়া কিছুমানে কি কৰে কিছুমান ষ্টুডেণ্টে কি কৰে ধৰা এইটো টু পি অৰবিটাৰ টু পি চাপচেল আছে টু পি এক্স টু পি ৱাই টু পি জেড আছে চাৰিটা ইলেক্ট্ৰন আছে বুলি জানে চাৰিটা ইলেক্ট্ৰন ইয়াত আছে মানে ইয়াত চাৰিটা ইলেক্ট্ৰন থাকিব পাৰে ধৰি লোৱা অক্সিজেনৰ কেচটোৱে অক্সিজেন এটমিক নাম্বাৰ এইট টু ডট ছিক্স হয় ওৱান এছ টু টু এছ টু টু পি ফ'ৰ হয় এইটো আহিম বাৰু পাছত তোমালোকে গম পাবা টুপি ফ'ৰ মানে কি হয় এতিয়া টু পি চাপচেলত মুঠতে চাৰিটা ইলেক্ট্ৰন সোমাব পাৰে এতিয়া ষ্টুডেণ্ট কিছুমানে কি কৰে যিহেতু চাৰিটা ইলেক্ট্ৰন সোমাব পাৰে এটা এনেকৈ দিলে এটা এনেকৈ দিলে তাৰপিছতে এনেকৈ এনেকৈ দিলে হৈ গ'ল চাৰিটা এনেকৈ কৰাৰ পাছত শুদ্ধ হৈছে যেতিয়া কৰি দিলে কৰি শেষ হ'ল তেতিয়া শুদ্ধ হৈছে কিন্তু যিটো মেনাৰ যিটো ৱে ফ'ল' কৰিলে ষ্টুডেণ্টজনে সেই ৱেটো ভুল হৈছে ডেট ইজ নট দ্য ৰাইট ৱে ৰাইট ৱেটো কি পাৰফেক্ট যিটো মেনাৰ এই ৰুলবোৰ যেতিয়া আমি ফল' কৰিম তেতিয়া অৰ্ডাৰটো তুমি ফ'ল' কৰিবই লাগিব তুমি চাৰিটা ইলেক্ট্ৰন আছে বুলি জানা কিন্তু চাৰিটা ইলেক্ট্ৰন আছে বুলি জানিও তুমি প্ৰথম ইলেক্ট্ৰন ইয়াত দিব লাগিব হাফ ফিল কৰিলা ছেকেণ্ড ইলেক্ট্ৰন ইয়াত দিয়া থাৰ্ড ইলেক্ট্ৰন ইয়াত দিয়া ফ'ৰ্থ ইলেক্ট্ৰন ইয়াত দিয়া তুমি যদি তুমি যদি এইটো কৰা চাৰিটা ইলেক্ট্ৰন আছে বুলি জানা প্ৰথমটো পেয়াৰিং কৰি ল'লা তাৰপাছত এটা হাফ ইয়াত দি দিলা এটা হাফ ইয়াত দি দিলা ইয়াত তোমাৰ শুদ্ধ হৈছে ভুল হোৱা নাই খালী তুমি ৱেটো ভুল কৰিলা ইয়াত তুমি মেনাৰটো শুদ্ধকৈ কৰিছা এৰেঞ্জমেণ্টত গৈছে কিন্তু ইয়াত এৰেঞ্জমেণ্টত নগ'লে আৰু এৰেঞ্জমেণ্টত যেতিয়া নোযোৱা এতিয়া হয়তো ইয়াত ঠিকেই আছে কিন্তু পাছত কিবা এটা প্ৰব্লেম আহি যাব কিবা এটা এনেকুৱা এটা চিটুৱেশ্যন আহি যাব য'ত তোমালোকে প্ৰব্লেম ফেচ কৰিব লগা হ'ব পাৰে সেইটো কাৰণে ৰোলবোৰ সদায় ভালকৈ এপ্লাই কৰিব লাগে ঠিক আছে আমাৰ হাণ্ডছ ৰোল হৈ গ'ল এতিয়া আমি যাওঁ পলিছ এক্সপ্ৰুচন প্ৰিন্সিপল এটা ইজি প্ৰিন্সিপল হয় ইমান টান নহয় একৰ্ডিং টু পলিছ এক্সপ্ৰুচন প্ৰিন্সিপল টু ইলেক্ট্ৰনছ ইন এন এটম কেন নট হেভ অল দ্য ফ'ৰ কোৱাণ্টাম নাৰচ ছেই এটা এটমত দুটা ইলেক্ট্ৰনৰ চাৰিটা কোৱাণ্টাম নাম্বাৰ একেই হ'ব নোৱাৰে মানে কথাটো এনেকুৱা ধৰা তোমাৰ স্কুল আছে দুজন ষ্টুডেণ্ট আছে এখন স্কুল এখন স্কুল আছে তাতে টু ষ্টুডেণ্ট দুজন ষ্টুডেণ্ট আছে স্কুলখন একেই সেই দুজন ষ্টুডেণ্ট একেখন স্কুলৰে হয় মই ইলেক্ট্ৰনৰ লগত কম্পেয়াৰ কৰিছোঁ দুটা ইলেক্ট্ৰনৰ লগত কম্পেয়াৰ কৰিছোঁ একেখন স্কুলেই হয় মানে একেটা এটমেই হয় ঠিক আছে একেটা ক্লাছেই হয় একেখন স্কুলৰ একেটা ক্লাছ একেটা ক্লাছেই হয় মানে কি হয় একেটা ছাবচেটেই হয় একেটা ছাবচেটতে আছে আৰু একেটা ক্লাছৰ একেটা ছেকশ্যনতে আছে একেটা ছেকশ্যন মানে একেটা অৰবিটেলতে আছে কিন্তু একেটা ছেকশ্যনত থকাৰ সত্বেও সেই ষ্টুডেণ্টকেইটা একেই নহয় এটাৰ যদি ৰোল নম্বৰ ওৱান হয় ধৰি লোৱা এটাৰ ৰোল নম্বৰ টু হ'ব এই ৰোল নম্বৰকেইটাই সিহঁতক কি কৰি পেলালে ডিফাৰেণ্ট কৰি পেলালে স্কুলখন একেই ক্লাছটো একেই ছেকশ্যন একেই কিন্তু সিহঁতৰ ৰোল নম্বৰকেইটাই সিহঁতক ছেপেৰেট কৰি পেলালে ঠিক সেইদৰে এটম এটাত চেলটো একেই হ'ব পাৰে চেলটো একেই হ'ব পাৰে ছাব চেলো একেই হ'ব পাৰে অৰবিটেলো একেই হ'ব পাৰে কিন্তু কিন্তু স্পিনটো কি হ'ব স্পিন একেই হ'ব নোৱাৰে স্পিন একে হ'ব নোৱাৰে দুটা ইলেক্ট্ৰন মানে এই তিনিটা একেই হৈ পেলাই চেলো একেই চাব চেলো একেই অৰবিটেলো একেই তেতিয়া কিন্তু স্পিনটো একেই হ'ব নোৱাৰে মুঠতে চাৰিটা কোৱাণ্টাম নাম্বাৰ একেলগে একেই ভেলু পাব নোৱাৰা দুটা বেলেগ বেলেগ ইলেক্ট্ৰনৰ কাৰণে সেইটো মই ক্লিয়াৰ কৰিছোঁ চোৱা তোমালোকৰ এটা এক্সাম্পল ধৰিছোঁ ছ'ডিয়াম এটম ছ'ডিয়ামৰ ইলেক্ট্ৰনিক কনফিগুৰেচন এটা এতিয়া লিখিম আমি যিটো অৰবিটেলৰ বা ছেলৰ এনাৰ্জিৰ অৰ্ডাৰ ওৱান এছৰ চবতকৈ কম টু এছৰ তাতকৈ বেছি তাৰপিছতে টু পিৰ বেছি তাৰপাছতে থ্ৰী এছ তাৰপাছতে আহিলে থ্ৰী পি ইলেভেন আছে ছ'ডিয়াম তুমি ওৱান এছ লিখি লোৱা টু এছ লিখি লোৱা টু পি লিখি লোৱা থ্ৰী এছ লিখি লোৱা আৰু থ্ৰী পি লিখি লোৱা যদি আমাৰ ইলেক্ট্ৰন এঘাৰটা আছে ওৱান এছ অৰবিটেলত মেক্সিমাম ইলেক্ট্ৰন দুটা সোমাব পৰাই সোমালে তাৰপিছত আমি টু এছলৈ গ'লোঁ টু এছত দুটা ইলেক্ট্ৰন সোমাব পৰাই সোমালে চাৰিটা হৈ গ'ল আৰু সাতটা বাকী আছে টু পি ছাবচেল হয়তো টু পি ছাবচেলত অৰবিটেল কেইটা আছে টু পি এক্স টু পি ৱাই টু পি জেড হয়নে তিনিটা আছে টুপি এক্সত দুটা সোমাব পাৰে টুপি ৱাইত দুটা সোমাব পাৰে টুপি জেডত দুটা সোমাব পাৰে মানে টুটাল ট'টেল ছটা ইলেক্ট্ৰন সোমাব পাৰে গতিকে টুপিৰ ওপৰত আমি ছিক্স দি দিছোঁ টুপি ছাবচেলটোত ছটা ইলেক্ট্ৰন মানে টুপি এক্সত দুটা ইলেক্ট্ৰন টুপি ৱাইত দুটা ইলেক্ট্ৰন আৰু টুপি জেডত দুটা ইক্ট্ৰনে বজাই আছে আমাৰ দহটা হৈ গ'ল আৰু এটা ইলেক্ট্ৰন আছে থ্ৰী এছত এতিয়া থ্ৰী এছত থকা থ্ৰী এছত থকাটো নালাগে বাৰু আমি টুপিত থকাই লৈছোঁ টু পিত টু পি এক্সত থকা টুপিত টু পি এক্সত থকা টু পি এক্স তাত থকা দুটা ইলেক্ট্ৰন যি দুটা ইলেক্ট্ৰন আছে সেই ইলেক্ট্ৰন দুটাৰ কথা কৈছোঁ এইটো ধৰি লোৱা টু পি চাব চেল সেই দুটা ইলেক্ট্ৰন এতিয়া চাবা এইকেইটা কোনটো চেলত আছে ছেকেণ্ড চেলত আছে মই এটা ইলেক্ট্ৰন ওৱান দিছোঁ আনটো ইলেক্ট্ৰন টু দিছোঁ এনৰ ভেলু এলৰ ভেলু এমৰ ভেলু আৰু ধৰি লোৱা এছৰ ভেলু এনৰ ভেলু চাবা একেটা চেলতে আছে ন টু পি মানে ছেকেণ্ড চেলত আছে ছেকেণ্ড চেলত যিহেতু আছে ইলেক্ট্ৰন ওৱানৰ কাৰণে টু হ'ব এনৰ ভেলু প্ৰিন্সিপাল কণ্টাম নম্বৰৰ ভেলু আৰু ইলেক্ট্ৰন টুৰ কাৰণেও প্ৰিন্সিপাল কণ্টাম নম্বৰ ভেলু টুৱে হ'ব তাৰপাছতে আহিলে এলৰ ভেলু পি ছাবচেলত আছে পি ছাবচেলৰ কাৰণে এলৰ ভেলু কিমান হয় জানা এলৰ ভেলু জিৰ' হ'লে ছাবচেল টো এছ হয় এলৰ এলৰ ভেলু যদি ওৱান হয় ছাবচেলটো পি হয় মানে এলৰ ভেলু ওৱান ই টুৰ কাৰণেও এলৰ ভেলুন পি চাবচেলতে আছে আৰু একেটা অৰবিটেলতে আছে চোৱা এইটো অৰবিটেলত আছে এইটো অৰবিটেল টু পি এক্স অৰবিটেল টু পি এক্স অৰবিটেলৰ কাৰণে মেগনেটিক কোৱাণ্টাম নম্বৰৰ ভেলু মাই এইটো মাইনাছ ওৱান বুলি মই ধৰি লৈছোঁ ইয়াৰ ভেলুটো মাইনাছ ওৱান তেতিয়াহ'লে দুইটাৰ কাৰণেই মাইনাছ ওৱান ইয়াৰ কাৰণেও মাইনাছ ওৱান ইয়াৰ কাৰণেও মাইনাছ ওৱান কিন্তু স্পিন কোৱাণ্টাম নম্বৰৰ ভেলু প্ৰথমটো ইলেক্ট্ৰনৰ কাৰণে হৈছে প্লাছ হাফ ছেকেণ্ডটোৰ কাৰণে হৈছে মাইনাছ হাফ বুজি পালা ইয়াত এতিয়া এই তিনিটা কোৱাণ্টাম নম্বৰ এন এল এম গোটেইকেইটাৰে ভেলু একেই টু ওৱান মাইনাছ ওৱান টু ওৱান মাইনাছ ওৱান কিন্তু আমি ক'ত বেলেগ পালোঁ স্পিন কোৱাণ্টাম নাম্বাৰটো এটাৰ প্লাছ আফ হ'ল এটাৰ মাইনাছ আফল গতিকে দুটা ইলেক্ট্ৰনৰ এটা এটমত থাকিলেও দুটা ইলেক্ট্ৰনৰ গোটেইকেইটা কোৱাণ্টম নাম্বাৰ ছেইম হ'ব নোৱাৰে টু ইলেক্ট্ৰন চিন এন এটম কেন হেভ মেক্সিমাম থ্ৰী কোৱাণ্টাম নাম্বাৰচ এন এল এম আইডেণ্টিকেল হয় ফ'ৰ্থ কোৱাণ্টাম নাম্বাৰ স্পিন কোৱাণ্টাম নাম্বাৰ উইল বি ডিফাৰেণ্ট সদায় যে স্পিন কোৱাণ্টাম নম্বাৰটো ডিফাৰেণ্ট হ'ব সেইটো নহয় স্পিন কোৱাণ্টাম নাম্বাৰ ডিফাৰেণ্ট নহ'বও পাৰে পিন কোৱাণ্টাম নাম্বাৰ লৈকে থাকিব পাৰে তেতিয়া বেলেগ কোৱাণ্টাম নাম্বাৰ এটা হ'লেও কি হ'ব ডিফাৰেণ্ট হ'ব এতিয়া পলিজ এক্সক্লুচন প্ৰিঞ্চিপল হৈ গ'ল বুজি পালা নিশ্চয় হাউ ডাছ পলিজ এক্সক্লুচন প্ৰিন্সিপল হেল্প আছ টু আণ্ডাৰষ্টেণ্ড দা ষ্ট্ৰাকচাৰ অফ এটম এটমৰ ষ্ট্ৰাকচাৰটো ডিটাৰমাইন কৰিবলৈ কেনেকৈ হেল্প কৰে গ্ৰেটেষ্ট আউটকাম অফ পলিজ এক্সক্লুচন প্ৰিন্সিপল ইজ ডেট এন এটমিক অৰবিটেল কেন এমডেট মেক্সিমাম টু ইলেক্ট্ৰন এন এটমিক অৰবিটেল কেন একমডেট মেক্সিমাম টু ইলেক্ট্ৰন মানে এটা এটমিক অৰবিটেলত মেক্সিমাম দুটা ইলেক্ট্ৰনহে সোমাব পাৰে উইথ অপজিট স্পিন অপ'জিত স্পিন হ'ব লাগিব দিছ ৱে পলিজ এক্সট্ৰেশ্যন প্ৰিন্সিপল হেল্পছ আছ টু আণ্ডাৰষ্টেণ্ড দ্য ষ্ট্ৰাকচাৰ পলিজ এক্সট্ৰেশ্যন প্ৰিন্সিপালে কি কৰিছিলে টু ইলেক্ট্ৰনছ ইন এন এটম কেন নট হেভ অল দ্য ফ'ৰ কোৱাণ্টম নাম্বাৰছ ছেইম এতিয়া মই এটা কথা কৈছোঁ চাবা ছ'ডিয়াম এটমটোৱে ধৰা তোমালোকে ছ'ডিয়াম নালাগে চিলিকন ধৰি লোৱা চিলিকন এটমিক নম্বৰ ফৰ্টিন এটমিক নম্বৰ ফ'ৰটিন ওৱান এছত দুটা ইলেক্ট্ৰন টু এছত দুটা ইলেক্ট্ৰন টু পিত চাৰিটা ইলেক্ট্ৰন ছৰি টু পিত ছটা ইলেক্ট্ৰন ছটা ইলেক্ট্ৰন হ'ব পাৰে থ্ৰী এছত দুটা ইলেক্ট্ৰন আৰু থ্ৰী পিত দুটা ইলেক্ট্ৰন ইয়াত দহটা আছে আৰু ইয়াত তোমাৰ চাৰিটা চৈধ্যটা হৈ গ'ল এতিয়া থ্ৰী পি চাপচেলত থকা চোৱা থ্ৰী পি চাপচেলত থকা ইলেক্ট্ৰনকেইটা ঠিক আছে থ্ৰী পি চাপচেলত থকা ইলেক্ট্ৰনকেইটা থ্ৰী পি চাপচেলত থকাটো চালে নহ'ব থ্ৰী থ্ৰী এছত থকাটোকে চাওঁ থ্ৰী এছত থকা থ্ৰী এছ থ্ৰী এছত দুটা ইলেক্ট্ৰন আছে এটা ইলেক্ট্ৰন একো এটা ইলেক্ট্ৰন একো হয়নে আমি যদি এইটো নকৰি পেলাই আমি যদি এইটো নকৰি আমি বেলেগ এটা কেচ কৰি দিওঁ এইটো আৰু এইটো ইলেক্ট্ৰনকেইটা এনেকৈ দি দিলোঁ তেতিয়া কি হ'ব চাবা এন এল এম এই দুইটা ইলেক্ট্ৰনৰ কাৰণে এই দুইটা ইলেক্ট্ৰন এই মই ছেকেণ্ড কেছটো ধৰি আছোঁ এই ওপৰতো নহয় ছেকেণ্ডটো এই কেচটো ধৰি আছোঁ দুইটা ইলেক্ট্ৰনৰ কাৰণে এটা ইলেক্ট্ৰন মই ওৱান বুলি ধৰিছোঁ এটা ইলেক্ট্ৰন টু বুলি ধৰিছোঁ যিহেতু দুটা ইলেক্ট্ৰন আছে প্ৰথম ইলেক্ট্ৰন টু ইলেক্ট্ৰন ওৱান ছেকেণ্ড ইলেক্ট্ৰন টু ইলেক্ট্ৰন টু এতিয়া সিহঁতি ক'ত আছে চোৱা থ্ৰী এছ চাবচেলত আছে ন থ্ৰী এছ চাবচেলত আছে এনৰ ভেলু কি হ'ব থ্ৰী হ'ব এনৰ ভেলু থ্ৰী দুইটাৰ কাৰণে তাৰপিছতে এজিমিউটুৱেল কোৱাণ্টাম নম্বৰৰ ভেলু চাবচেলটো এছ আছে গতিকে জিৰ' হ'ব আৰু এছ যিহেতু আছে এছ যিহেতু আছে এছৰ কাৰণে কি হ'ব এছৰ কাৰণে এমৰ ভেলু জিৰ'য়ে হ'ব বুজি পালা এমৰ ভেলু জিৰ' হ'ব তাৰপাছতে স্পিন কোৱাণ্টাম নম্বৰৰ ভেলু স্পিন কোৱাণ্টাম নম্বৰৰ ভেলু চোৱা ভালকৈ মন কৰিবা ইয়াৰো যদি প্লাছ আপ দি দিওঁ ইয়াৰো প্লাছ আপ দিওঁ তেতিয়াতো ভুল হৈ গ'ল কাৰণ ইয়াত চাৰিটা কোৱাণ্টাম নাম্বাৰ দুটা ইলেক্ট্ৰনৰ কাৰণে একেই হৈ গ'ল ইয়াতো চাৰিটা কোৱাণ্টাম নাম্বাৰ গোটেইকেইটা একেই পাইছোঁ এনৰ ভেলু থ্ৰী থ্ৰী এলৰ ভেলু জিৰ' জিৰ' এমৰ ভেলু জিৰ' জিৰ' এছৰ ভেলু হাফ হাফ প্লাছ হাফ লাছ হাফ তেতিয়াহ'লে চাৰিটা কোৱাণ্টাম নাম্বাৰ একেই হৈ যোৱা নাই জানো কিন্তু ইয়াত কি কৈছে এন এটমিক অৰবিটেল কেন একমডেট মেক্সিমাম টু ইলেক্ট্ৰনছ উইথ অপ'জিট স্পিন এটা এটমিক অৰবিটেলত বা ইয়াত চোৱা একৰ্ডিং টু পলিজ এক্সন প্ৰিন্সিপেল টু ইলেক্ট্ৰনছ ইন এটম কেন নট হেভ অল দ্য ফ'ৰ কোৱাণ্টাম নম্বৰ ছেইম পলিজ এক্সেচন প্ৰিন্সিপলে কৈছে যে এটা এটমত দুটা ইলেক্ট্ৰনৰ চাৰিটা কোৱাণ্টাম নাম্বাৰ ছেইম হ'ব নোৱাৰে কিন্তু ইয়াত আমি চদিয়া চিলিকন এটম লৈ ল'লোঁ চিলিকন এটমত চাৰিটা কোৱাণ্টাম নাম্বাৰ চেম পাই গ'লোঁ এইটো কনফিগুৰেচন লোৱাৰ কাৰণে কিন্তু যদি আমি এইটো কনফিগুৰেচন ল'লোঁহেতেন তেতিয়া আমাৰ স্পিন কোৱাণ্টাম নাম্বাৰটো এটলিষ্ট ডিফাৰেণ্ট হ'লহেঁতেন এটাৰ প্লাছ হাফ হ'লহেঁতেন এটাৰ মাইনাছ হাফ হ'লহেঁতেন এতিয়া কাৰেক্ট হ'লহেঁতেন কিন্তু এতিয়া ভুল কিয় হ'ল কাৰণ আমি একেটা অৰবিটেলতে কি কৰিলোঁ দুটা চেম স্পিন দি দিলোঁ গতিকে একেটা অৰবিটেলত দুটা ছেইম স্পিন থাকিব নোৱাৰে সেই কথাটোৱে একচুৱেলি অল ইজ এক্সক্লুচন প্ৰিন্সিপলটোৱে আমাক কয় এণ্ড অ এটমিক অৰবিটেল কেন একমডিত মেক্সিমাম টু ইলেক্ট্ৰনছ উইথ অপ'জিট স্পিন মেক্সিমাম দুটা ইলেক্ট্ৰন থাকিব পাৰে এটা অৰবিটেল তাত মেক্সিমাম দুটা ইলেক্ট্ৰন থাকিব পাৰে কিন্তু সেই দুটা ইলেক্ট্ৰনৰ স্পিনটো কি হ'ব লাগিব অপ'জিট হ'ব লাগিব সেই কথাটোকে ক'লে এতিয়া ক্লিয়াৰ হৈ গ'ল তিনিটা প্ৰিঞ্চিপল আছিলে তাৰপাছত আহিলে অৰবিটেল অৰবিটেলবোৰ চাই লোৱা শ্বেপটো মই কথাটো কৈছোঁ এইটো তোমাৰ ফাৰ্ষ্টতে দিয়া আছে ওৱান এছ টু এছ আৰু থ্ৰী এছ এইটো ওৱান এছ ষ্টেৰিকেল হয় টু এছটো তাতকৈ অলপ ডাঙৰ হ'ব থ্ৰী এছটো আৰু অলপ ডাঙৰ হ'ব মানে ফাৰ্ষ্ট চেলত থকা যিটো অৰবিটেল এছ সেইটো তাৰ চাইজটো সৰু হয় ছেকেণ্ড চেলত থকাটোৰ কি হ'ব অলপ ডাঙৰ হ'ব থাৰ্ড চেলত থকাটোৰ কি হ'ব আৰু অলপ ডাঙৰ হ'ব স্পেৰিকেলে হৈ খালিছে চেপ টু স্পেৰিকেল ওৱান এছ এইটো হৈছে টু এছ এইটো এইটো হৈছে থ্ৰী এছ ডাঙৰ হৈ গৈ আছে তেনেকৈ পি এক্স পি ৱাই পি জেড পি এক্স পি ৱাই পি জেডটো কৈছিলোঁ এলং এক্স ডিৰেকশ্যনত থাকে পি এক্সডাল এলং ৱাই ডিৰেকশ্যনত থাকে পি ৱাই অৰবিডাল আৰু এলং জেড ডিৰেকশ্যনত থাকে পি জেড অৰবিদেল তাৰপাছতে ডি এক্স ৱাই ডি ৱাই জেড ডি জেড এক্স ডি অৰবিটালচখিনি আছে ডি অৰবিটালচ পাঁচটা ডি অৰবিদাল আছে পাঁচটা ডি অবিদালৰ ডি এক্স ৱাই যিটো আছে সেই ডি এক্স ৱাই অৰবিদালটো ক'ত থাকে ডি এক্স ৱাই অৰবিদালটো থাকে এক্স ৱাই প্লেনত এক্স ৱাই প্লেন এইখন এক্স ৱাই প্লেন তোমালোকক মই কৈছিলোঁ কৰ্ডিনেট জিঅমেট্ৰিৰ কথা যেতিয়া অলপ ডিছকাছ কৰিছিলোঁ এক্সিছ কেইডাল থাকোঁতে এডাল ৱাই এডাল এক্স আৰু এডাল জেড এতিয়া কৈছিলোঁ যে ইয়াতে তিনিখন প্লেন থাকে এখন এক্স ৱাই এখন ৱাই জেড এখন জেড এক্স এতিয়া এক্স ৱাই প্লেনত ডি এক্স ৱাই অৰবিটেলটো থাকে এক্স ৱাই প্লেনত ডি এক্স ৱাই অৰবিটেলটো থাকে খালী তাত থকা অৰবিটেলটোৰ লোভ এইবোৰ লোভ বুলি কোৱা হয় এইটো এটা লোভ এইটো এটা লোভ এল' বি ইয়াতো এই অৰবিটেলটো যে আছে পি ৱাই অৰবিটেলটো আছে বিয়াৰ বিডালৰ এই পাৰ্টটো হৈছে এটা লোভ এই পাৰ্টটো হৈছে এটা লোভ মানে দুটা লোভ আছে ইয়াত ঠিক সেইদৰে চাৰিটা লোভ আছে কিন্তু লোভ কেইটা এক্সিছৰ মাজত আছে এক্স এক্স এক্সিছ এডাল ৱাই এক্সিছ এডাল এক্সিছৰ মাজতহে লোভবোৰ আছে ইয়াত যদি চোৱা ডি ৱাই জেড ডি ৱাই জেড থকাৰ লগে লগে গম পালা যে ৱাই জেড প্লেনত আছে সেইটো কাৰণে ৱাই এক্সিছডাল লাগিছে আৰু জেড এক্সিছডাল লাগিছে লোভ কেইটা আছে ইন বিটুইন এক্সিছ এক্সিছৰ মাজত আছে ডি জেড এক্স ডি জেড এক্স দেখা পাইছা জেড এক্স প্লেনত আছে এইটো এক্স লিখা আছে এইটো জেড লিখা আছে জেড এক্স প্লেনত আছে লোভ চাৰিটা আছে ট'টেল মানে ডাম্বেল দুটা আছে বুলি ক'ব পাৰোঁ ধৰি লোৱা এইটো এটা ডাম্বেল আৰু এইটো এটা ডাম্বেল এডাল এক্সিছ আৰু এডাল এক্সিছ ইন বিটুইন এক্সিছ আছে এলং এক্সিছ নাই এলং এক্সিছ ইয়াত আছে এইটো হৈছে ডি এক্স স্কুৱেৰ ৱাই স্কুৱেৰ এইটো হৈছে ডি এক্স স্কুৱেৰ ৱাই স্কুৱেৰ আমি ডি এক্স ৱাই পাইছোঁ ডি ৱাই জেড পাইছোঁ ডি জেড এক্স পাইছোঁ আৰু দুটা আছিলে এটা হৈছে ডি এক্স স্কুৱেৰ ৱাই স্কুৱেৰ সেইটো হৈছে এইটো খালী এইটো এক্স ৱাই প্লেনত আছে ইন বিটুইন এক্সিছ নাই খালি এলং এক্সিছ আছে এক্সিছৰ ডিৰেকশ্যনতে আছে মানে এনেকুৱা নহয় বস্তুটো এনেকুৱা হৈ থকা নাই দেখা পাইছা এনেকুৱা হৈ থকা নাই ইয়াত কি হৈছে এনেকুৱা যদি হৈ থাকিলেহেঁতেন এডাল যদি এক্স বুলি ধৰিলহেঁতেন এডাল ৱাই বুলি ধৰিলোহেঁতেন তেতিয়াহ'লে আমাৰ এইটোৱেই বুজালেহেঁতেন সেইটো নহয় আমাৰ কি হৈছে এডাল এক্সিছ এডাল এক্সিছ আছে এলং এক্সিছেই আছে লোককেইটা এতিয়া এইটো কি বুলি ক'ব পাৰিম ডি এক্স স্কুৱেৰ ৱাই স্কুৱাৰ আৰু জেড স্কোৱাৰটো অলপ বেলেগ হয় ডি জেড স্কুৱাৰটো কি হ'ব তোমাৰ এলং জেড এক্সিছ থাকিব এইডাল তোমাৰ জেড এক্সিছ বুলি ধৰি লোৱা জাষ্ট ইয়াতে খালি এটা ৰিং থাকে কথাটো সেইটো এতিয়া এই এই জেগাবোৰত এই জেগাবোৰত ইলেক্ট্ৰন পোৱাৰ প্ৰবেবিলিটিটো মেক্সিমাম হয় ইয়াত যে মই যে এই লোভবোৰ যে দিছোঁ সেই লোভবোৰত সেই লভবোৰতহে ইলেক্ট্ৰন পোৱাৰ প্ৰবেবিলিটি মেক্সিমাম এইখিনিত বাহিৰৰ যিবোৰ জেগা আছে সেইবোৰত নোপোৱা ইয়াত পাবা ধৰা ইয়াত পাবা ইয়াত পাবা ইয়াত পাবা ইলেক্ট্ৰন পোৱাৰ প্ৰবেবিলিটিটো প্ৰবেবিলিটি এইবোৰ জেগাত কি হয় মেক্সিমাম হৈ থাকে সেইটো কাৰণে এইবোৰক আমি কি বুলি ক'ব পাৰোঁ অৰবিটেল বুলি ক'ব পাৰোঁ গতিকে আমি এছ অৰবিটেল পালোঁ পি অৰবিটেল পালোঁ ডি অৰবিটেল পাইছোঁ সেইখিনি পালে আমাৰ যথেষ্ট এতিয়া আহিলে ইলেক্ট্ৰনিক কনফিগুৰেশ্যনৰ কথা ইলেকট্ৰনিক কনফিগুৰেশ্যন ইলেকট্ৰনিক কনফিগুৰেশ্যন চাবা হাইড্ৰজেনৰ ক্ষেত্ৰত তোমালোকে অৰবিটেলখিনি খালি লিখি ল'বা এনাৰ্জি অৰ্ডাৰটো ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি তাৰপাছতে ফ'ৰ এছ তাৰপাছতে আহে থ্ৰী ডি তেনেকৈ তেনেকৈ আহিব হাইড্ৰজেন তোমালোকে বক্স আঁকিবা হাইড্ৰজেন বক্সটো আঁকিলা ওৱান এছ ওৱান এছ হয় এইটো তাৰপাছতে হাইড্ৰজেনৰ এটমিক নাম্বাৰ ওৱান বুলি জানা ইলেক্ট্ৰন এটা থাকে ইয়াতে এটা ইলেক্ট্ৰন দি দিলা অৰ্থাৎ ইলেক্ট্ৰনিক কনফিগুৰেশ্যন যদি লিখোঁ হাইড্ৰজেনৰ ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো যদি লিখোঁ তেতিয়া হ'ব ওৱান এছ ওৱান মানে ওৱান এছত এটা ইলেক্ট্ৰন ঠিক সেইদৰে হিলিয়ামৰ যেতিয়া কৰিম এটমিক নাম্বাৰ টু ওৱান এছত কি থাকিব দুটা ইলেক্ট্ৰন থাকিব এটা এটো এটা এটো ইলেক্ট্ৰনিক কনফিগুৰেশ্যন কি হ'ব ওৱান এছ ওপৰত টু লিখিম এই টুটোৱে কি বুজাইছে নাম্বাৰ অফ ইলেক্ট্ৰন মানে ওৱান এছ অৰবিটেলত দুটা ইলেক্ট্ৰন আছে তাৰপিছত আহিব লিথিয়াম তিনিটা ইলেক্ট্ৰন লিথিয়ামত জানা ফাৰ্ষ্ট চেলতো থাকে ছেকেণ্ড চেলতো থাকে এইটো ছেকেণ্ড চেলৰ টু এছ এইটো হৈছে টু এছ এই ওৱান এছৰ তলত ওৱান এছবোৰ আছে টু এছৰ তলত টু এছবোৰ আছে লিথিয়ামত ট'টেল তিনিটা ইলেক্ট্ৰন দুটা ইলেক্ট্ৰন ইয়াত সোমাব তিনি নম্বৰ ইলেক্ট্ৰনটো ইয়ালৈ যাব গতিকে ইয়াত হ'ব ওৱান এছ টু টু এছ ওৱান তাৰপাছতে বেৰিলিয়াম ধৰিলোঁ এটমিক নাম্বাৰ ফ'ৰ ওৱান এছত দুটা ইলেক্ট্ৰন টু এছত কি হ'ব টু এছতো দুটা ইলেক্ট্ৰন এটা হাফফিল হৈ গ'ল তাৰপিছত এইটো ফুলফিল হৈ গ'ল ওৱান এছ টু দেন টু এছ টু তাৰপাছতে বৰণ পাইভ ওৱান এছ টু টু এছ টু আৰু এটা আহিব আমাৰ টু পি এতিয়া টু পি গোটেইটোৱে আঁকি ল'বা টু পি এক্স টু পি ৱাই টু পি জেড টু পি চৰি টু পি এক্স টু পি ৱাই টু পি জেড এতিয়া বৰণত টুপিত কেইটা ইলেক্ট্ৰন লাগিব আমাৰ টুপিত লাগিব মাত্ৰ এটা ইলেক্ট্ৰন কাৰণ ট'টেল পাঁচটা ইলেক্ট্ৰন আছে অলৰেডি আমি চাৰিটা দিলোঁ গতিকে টু পিত আমাক এটা ইলেক্ট্ৰন লাগিব এইটো লিখি দিব আৰু ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো এনেকৈ লিখিব পাৰা ওৱান এছ টু টু এছ টু টু পি ওৱান বুলি লিখি দিবা টুপিত কেপাচিটি ট'টেল কেইটা থাকে চাৰিটা থাকে ছটা থাকে কিন্তু সেই ছটাৰ সলনি ইয়াত কেইটা আছে মাত্ৰ এটাহে আছে খালি তুমি টু পি এক্স ওৱান টু পি ৱাই জিৰ' টু পি জেড জিৰ' বুলি লিখিব পাৰা মানে বৰণৰ ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটোৰ কথা কৈছোঁ যেতিয়া ইয়াত আমি চাবচেল ইউজ কৰিছোঁ ওৱান এছ চাবচেলত দুটা ইলেক্ট্ৰন আছে বা ওৱান এছ অৰবিটেলতো ক'ব পাৰোঁ দুটা ইলেক্ট্ৰন আছে বুলি কাৰণ ওৱান এছ অৰবিটেলৰ ওৱান এছ চৰি ওৱান এছ ছাবচেলৰ ওৱান এছ অৰবিটেলত দুটা ইলেক্ট্ৰনেই থাকে টু এছ চাবচেলৰ টু এছ অৰবিটেলত দুটা ইলেক্ট্ৰনেই থাকে কিন্তু টু পি ছাবচেলৰ এইটো টু পি অৰবিটেল বুজোৱা নাই সেইটো টু পি ছাবচেলেই বুজাই আছে টু পি ছাবচেলটোত তিনিটা অৰবিটেল থাকে যদি একেবাৰে অৰবিটেলৰ ক্ষেত্ৰত দেখুৱাওঁ তেতিয়া এনেকুৱা হ'ব ওৱান এছ টু টু এছ টু টু পি এক্স টু পি ৱাই টু পি জেড টু পি এক্সত এটা আছে টু পি ৱাইট নাই টু পি জেডত নাই টু পি এক্সত এটা টু পি ৱাইট জিৰ' টু পি জেডত জিৰ' সেইটোকে আমি এনেকৈ অৰবিটেলবোৰ লিখি নাথাকে আমি চিম্পলি লিখিব পাৰোঁ ওৱান এছ টু টু এছ টু আৰু এই গোটেইকেইটাকে টু পি বুলি ধৰি ল'ব পাৰোঁ টুপিত টোটেল কেইটা ইলেক্ট্ৰন আছে মাত্ৰ এটা আছে আৰু সেই ইলেক্ট্ৰনটো ক'ত আছে বুলি কৈছোঁ আমি টু পি এক্সত আছে টু পি ওৱান বুলি লিখা মানে সেইটোৱে বুজাইছে যে টু পি এক্সতহে এটা ইলেক্ট্ৰন আছে তাৰপাছত ধৰি লোৱা ছ'ডিয়াম বাৰু ডাইৰেক্ট ছ'ডিয়ামলৈ গৈছোঁ ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি যদি আমাৰ এটমিক নাম্বাৰ ইলেভেন ওৱান এছত দুটা ইলেক্ট্ৰন থাকে টু এছত দুটা ইলেক্ট্ৰন থাকে টু পিট টু পিটটো তিনিটা অৰবিদেল থাকে টু পি চাবচেলত তিনিটা অৰবিদেল আঁকিলোঁ টু পিত ছটা ৰাখিবই লাগিব ইয়াত ট'টেল এনেও এঘাৰটা ইলেক্ট্ৰন আছে অলৰেডি চাৰিটা দিছোঁ আৰু সাতটা বাকী আছে ছটা ইয়াত আহিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা আৰু থ্ৰী এছত কেইটা আহিব থ্ৰী এছত আহিব এটা অৰ্থাৎ ইয়াৰ ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো যদি আমি লিখোঁ তেতিয়া কি হ'ব তেতিয়া হ'ব এনেকুৱা ওৱান এছ টু টু এছ টু টু পি চিক্স থ্ৰী এছ ওৱান তাৰপাছতে ধৰি লোৱা ক্লৰিন মই সকলোৰে কৰা নাই তোমালোকে কিন্তু ওৱানৰ পৰা থাৰ্টিলৈকে কৰিবা ওৱানৰ পৰা থাৰ্টিলৈকে ক্ল'ৰিন ক্লৰিন এটামিক নাম্বাৰ ছেভেণ্টিন এইটো ওৱান এছ এইটো টু এছ এইটো টু পি থ্ৰী এছ থ্ৰী পি তাৰপাছতে এইটো ফ'ৰ এছ তাৰ পাছত থ্ৰী ডি আহিব ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি ফ'ৰ এছ থ্ৰী ডি এতিয়া ফ'ৰ এছটো আগত আহিলে দেখিলা থ্ৰী ডিটোৰ পাছত আহিছে এইটো এনাৰ্জিৰ যিটো আমি ৰুল পঢ়িছিলোঁ বাও প্ৰিন্সিপল সেইটোৰ কাৰণে ক্ল'ৰিনত সোতৰটা ইলেক্ট্ৰন আছে দুটা দিলাক পোন্ধৰটা বাকী আছে ইয়াত দুটা দিলাক সোতৰটাৰ পৰা চাৰিটা গ'ল তেৰটা বাকী আছে ইয়াত ছটা আহিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা হ'ল ছয় চাৰি দহটা হ'ল আৰু সাতটা বাকী আছে বাৰটা হৈ গ'ল তেৰ চৈধ্য পোন্ধৰ ষোল্ল এইটো হৈছে সোতৰ গতিকে ইলেক্ট্ৰনিক কনফিগুৰেশ্যন আমি ক্ল'ৰিনৰ যদি লিখোঁ ওৱান এছ টু টু এছ টু টু পি ছিক্স থ্ৰী এছ টু থ্ৰী পি থ্ৰী পিত কেইটা আছে চাই লোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা থ্ৰী পি ফাইভ অৰ্থাৎ প্ৰথম কক্ষত দুটা ইলেক্ট্ৰন আছে দেখা পাইছে প্ৰথম কক্ষত দুটা আছে এই দুটা ছেকেণ্ড কক্ষত আছে ন টু এছ আৰু টু পি ছেকেণ্ড কক্ষত আছে আঠটা ইলেক্ট্ৰন এলত আঠটা আৰু থ্ৰীত যদি চোৱা দুটা ইলেক্ট্ৰন আছে আৰু পাঁচটা ইলেক্ট্ৰন আছে মিলি পেলাই সাতটা ইলেক্ট্ৰন আছে কে এল এম টু ডট এইট ডট ছেভেন এইটো আমি ক্লাছ নাইনত পাইছিলোঁ কিন্তু যেতিয়া আমি ক্লাছ ইলেভেনত পঢ়িম ইলেক্ট্ৰনিক কনফিউগন তেতিয়া আমি এনেকৈ ক'ব লাগিব তাৰপাছতে পটাছিয়াম আৰু কেলচিয়ামৰ কথাটো কৈ থওঁ পটাছিয়াম আৰু কেলচিয়াম তাৰপাছত আমি আজিৰ ক্লাছটো সামৰিম পটাছিয়ামৰ চোৱা আৰু কেলচিয়ামৰ চোৱা পটাছিয়ামৰ আমি টু ডট এইট ডট এইট ডট ওৱান লিখোঁ কে এল এম এন কিয় লিখোঁ এতিয়া গম পাবা এইটো ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি ফ'ৰ এছ থ্ৰী ডি মই আকৌ লিখি লৈছোঁ ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি ফ'ৰ এছ থ্ৰী ডি টু পিত তিনিটা থ্ৰী পিত তিনিটা তাৰপিছতে থ্ৰী ডিত পাঁচটা থাকে অৰ্বেল হৈ গ'ল ট'টেল কেইটা ইলেক্ট্ৰন আছে পটাছিয়ামত জানা এটামিক নাম্বাৰ নাইনটিন টোটেল ঊনৈছটা ইলেক্ট্ৰন আছে আমি ওৱান এছত দুটা দি দিলোঁ টু এছত দুটা দি দিলোঁ তাৰপাছতে টু পিত এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা হৈ গ'ল চৰি চৰি দহটা হৈ গ'ল আৰু নটা বাকী আছে আৰু সাতটা বাকী আছে এতিয়া থ্ৰী এছত দিলোঁ থ্ৰী এছত দিয়াৰ পাছত থ্ৰী পি এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা আৰু ফ'ৰ এছ ফ'ৰ এছত কেইটা আহিব ইয়াত দহটা হৈ গ'ল এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ওঠৰটা হৈ গ'ল আৰু এটা বাকী আছে সেইটো আহিলে ফ'ৰ এছত এতিয়া কথাটো চাবা ওৱান এছ টু ক'ত থাকে কেত থাকে টু এছ টু পি ইহঁতি ক'ত থাকে এলত থাকে থ্ৰী এছ থ্ৰী পি ক'ত থাকে এমত থাকে আৰু ফ'ৰ এছ ক'ত থাকে ফ'ৰ এছ এনত থাকে ফ'ৰ এন ইকুৱেল টু ফ'ৰ আছে মানে এন চেল এ চেলত কেইটা ইলেক্ট্ৰন আছে এচেলত আছে এচেলত আছে দুটা ইলেক্ট্ৰন ওৱান এছত দুটা আছে মই ইলেক্ট্ৰনিক কনফিগুৰেচন অৰবিটেলৰ ক্ষেত্ৰত লিখি লৈছোঁ ওৱান এছ টু টু এছ টু টু পি ছিক্স থ্ৰী এছ টু থ্ৰী পি ছিক্স ফ'ৰ এছ ওৱান কেট কেইটা আছে কেট দুটা আছে এলত কেইটা আছে ছয় দুয়ে আঠটা এমত কেইটা আছে চোৱা ছয় দুয়ে আঠটা এনত কেইটা আছে চোৱা ওৱানটা টু এইট এইট ওৱান সেইটো কাৰণে ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো আমি আগতে কি পাইছিলোঁ টু এইট এইট ওৱান পাইছিলোঁ এনেকৈ কেলচিয়ামৰ ক্ষেত্ৰতো হ'ব টু এইট এইট টু হ'ব খালী মই এটা কথা কৈ থওঁ সেইটোৰ এক্সপ্লেনেশ্যনটো মই আজি নিদিওঁ কপাৰ আৰু ক্ৰমিয়াম আৰু কপাৰ ক্ৰমিয়াম আৰু কপাৰৰ ক্ষেত্ৰত তোমালোকে যদি ইলেক্ট্ৰনিক কনফিগুৰেশ্যন লিখা তেতিয়া সেই ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটোত অকণমান ভুল হ'ব তোমালোকে এতিয়া মই দিয়া ৰোলখিনিৰ পৰা কৰিলে কৰিব পাৰা কৰি পেলাই চাব পাৰা কিন্তু অকণমান খেলি মেলি এতিয়া লাষ্টত হয় সেইটোৰ এক্সপ্লেনেশ্যন মই পাছৰ কোনোবা এটা ক্লাছত কৰি দিম আজি ইমানতে থাকক তোমালোকে খালী কি কৰিব লাগিব এতিয়া তোমালোকে ওৱানৰ পৰা থাৰ্টিলৈকে ওৱানৰ পৰা থাৰ্টিলৈকে যিমানখিনি এলিমেণ্ট আছে সেইখিনি এলিমেণ্টৰ কি কৰিব লাগিব ইলেক্ট্ৰনিক কনফিগুৰেশ্যন লিখিব লাগিব লিখিব লাগিবই মানে সেইটো যদি সেইটোৰ পৰা যদি তোমালোকে হাত সাৰি থাকা তেতিয়া কিন্তু প্ৰব্লেম হ'ব সেইকাৰণে সেই কামটো কৰিবা সেইটো নকৰিলে বুজি নাপাবা আৰু কনচেপ্টখিনি যেতিয়া এতিয়া লৈছা তেতিয়াহ'লে এতিয়ালৈ সেইখিনি সোনকালে কৰাটোৱেই ভাল যদি কৰিব নোৱাৰা দুদিনমানৰ পাছত এইখিনি কনচেপ্ট মূৰৰ পৰা আঁতৰি যাব মানে আৰু আঁতৰি যোৱাৰ পাছত তোমালোকৰ কৰিবলৈ অসুবিধা হ'ব সেইকাৰণে আগতেই কৰিবা কৰি পেলাই তোমালোকে ছাবমিট কৰিলা তোমালোকে মোক চাবমিট কৰিবা মই লিংক দিম বাৰু তোমালোকক চাবমিট কৰিবলৈ নাইবা মোৰ পাৰ্চনেল নাম্বাৰটো কৰিব পাৰা হোৱাটছআপ নাম্বাৰটো কৰি দিব পাৰা কৰি পেলাই খালী দেখুৱাবা গোটেইখিনি প্ৰথমতে বক্স মানে এই অৰ্ডাৰটোৱে ফ'ল' কৰিব লাগিব বক্সবোৰ বনাই ল'বা বক্সবোৰ বনাই পেলাই কৰিবা ওৱান এছ টু এছ প্ৰত্যেকটোকে লিখি ল'বা যিহেতু ফাৰ্ষ্টতে কৰিছা সেইটো কাৰণে লিখি লোৱাটো ভাল মানে মই এবাৰ ভালকৈ দেখুৱাই দিছোঁ তোমালোকক কৰি লোৱা তোমালোকে ফচফৰাছৰ কাৰণে কৰিছা ফচফৰাছ এটমিক নাম্বাৰ ফিফটিন লিখি ল'লা এটমিক নাম্বাৰ ফিফটিন লিখি ল'লা তাৰ আগতে তোমালোকে যোনটো পাইছিলা ইলেক্ট্ৰনিক কনফিগুৰেশ্যন সেইটো লিখি ল'বা কে এল এম টু এইট ফাইভ এইটোতো পাইছিলা তাৰপিছতে তোমালোকে কি কৰিবা বক্স বনাবা ওৱান এছৰ কাৰণে টু এছৰ কাৰণে টু পিৰ কাৰণে থ্ৰী এছ দেন থ্ৰী পি ফ'ৰ এছ এনেকৈ কৰিলেই হ'ল এতিয়া এইটো লিখি ল'বা ওৱান এছ টু এছ টু পি থ্ৰী এছ থ্ৰী পি ফ'ৰ এছ লিখিলা টু পি এইটো ভাগ কৰিব লাগিব থ্ৰী পি ভাগ কৰিব লাগিব যিহেতু টু পিত তিনিটা অবিটেল আছে থ্ৰী পি টো তিনিটা অবিটেল আছে ওৱান এছ টু এছ থ্ৰী এছততো প্ৰব্লেমেই নাই এটা এটা অৰবিটেল সেইটো কাৰণে আমি এটা এটা বক্স বনাওঁতেই হৈ গৈছে এতিয়া যিহেতু পোন্ধৰটা আছে সেইটো কাৰণে আমি দুটা ইয়াত দিলোঁ আৰু তেৰটা আছে ইয়াত দুটা দি দিলোঁ চাৰিটা গ'ল এঘাৰটা থাকিলে এটা দুটা তিনিটা চাৰি পাঁচ ছয় আমাৰ কিমান হৈ গ'ল দহটা হৈ গ'ল আৰু পাঁচটা আছে এটা দুটা তাৰপাছতে ফচফৰাছত এতিয়া কি হ'ব ইয়াত প্ৰত্যেকটো অৰিজিনেল হাফ ফিল হ'ব ন এটা এটো দিলা এটা এটো দিলা এইটো এটা দিলা হৈ গ'ল দুই চাৰি ছয় ছয় দহ বাৰ পোন্ধৰ পোন্ধৰটা হৈ গ'ল গতিকে ফচফৰাছৰ আমাৰ কমপ্লিট হ'ল এতিয়া চোৱা কথাটো ইলেক্ট্ৰনিক কনফিগেশ্যনটো কেনেকৈ লিখিবা ওৱান এছত দুটা ইলেক্ট্ৰন আছে টু এছত দুটা ইলেক্ট্ৰন আছে টু পিত ছটা ইলেক্ট্ৰন আছে থ্ৰী এছত দুটা ইলেক্ট্ৰন আছে আৰু থ্ৰী পিত কেইটা ইলেক্ট্ৰন আছে তিনিটা ইলেক্ট্ৰন আছে এইটোৱেই হৈছে ইলেক্ট্ৰনিক কনফিগুৰেশ্যন ইলেক্ট্ৰনিক কনফিগুৰেচন বুলি লিখি ল'বা এইটো মানে ইলেক্ট্ৰনিক কনফিগুৰেশ্যন বুজাইছোঁ আৰু ওৱান এছ টু টু এছ টু এইখিনিয়ে এইখিনিয়ে গোটেই ইলেক্ট্ৰনিক কনফিগুৰেশ্যনটো আমাৰ ৰিপ্ৰেজেণ্ট কৰিছে গতিকে ইমানতে থাকক তোমালোকে গোটেইখিনি কৰিবা ওৱানৰ পৰা থাৰ্টিলৈকে কৰি পেলাই দেখুৱাবা খালি তাত এটা প্ৰব্লেম আহিব মই কৈছোঁৱেই কপাৰ আৰু ক্ৰমিয়ামত এই দুটা কিন্তু প্ৰব্লেম পাবা তোমালোকে ठीक है आज थी हम